নমস্কাৰ পঢ়িবলৈ লৈছোঁ ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈৰ আত্মজীৱনী জীৱন জীৱন বৰ অনুপম প্ৰথম প্ৰকাশ নৱেম্বৰ দুহেজাৰ চাৰি মোৰ সৰুকালৰ কথা সৰুকালটোৱেই মোৰ জীৱনৰ আটাইতকৈ অনুপম প্ৰসৰ সেয়ে সৰুকালিৰ কথাৰেই আৰম্ভ কৰিছোঁ মোৰ জন্ম হৈছিল ঊনৈছশ তেত্ৰিছ চনৰ বিছ জুনৰ দিনা মোৰ জন্মৰ আগৰ বা জন্মৰ সময়ৰ সমসাময়িক সমাজৰ কথাবোৰ মই জনাৰ উপায় নাই কেৱল মা বৰমা ওচৰ চুবুৰীয়াৰ মুখৰ পৰাহে পাছত শুনিছিলোঁ তেওঁবিলাকে মোৰ মূৰত হাত ফুৰাই কোলাত তুলি লৈ হেনো মৰম কৰি কৈছিল তই কত যে সেৱা পূজাৰ মূৰত জন্ম হৈছ ভালে থাক আই বংশৰ মুখ উজ্জ্বল কৰ আমি বৰ্ব বুলি মতা এগৰাকী ওচৰ চুবুৰীয়া বয়সীয়া মহিলাই নামঘৰৰ পৰা ঘূৰি আহি প্ৰায়ে আমাৰ ঘৰত সোমাইছিল নামঘৰৰ প্ৰসাদ অৰ্থাৎ ফল মূল মোৰ হাতত দি প্ৰায়ে কৈছিল মোৰ মলামুখীজনী তাইৰ হাঁহিটো চাবলৈকে মই আহোঁ কেনে ধুনীয়াকৈ তাই হাঁহিটো মাৰে নহ'বনো কেলেই তাই যে গোঁসাইৰ নিৰ্মালে কিয়নো বিবি বাইদেউৰ মাক বৰবৌৱে মোক মলামুখী বুলিছিল ডাঙৰ হোৱাতহে বুজিছিলোঁ মোৰ মুখখন হেনো মলা এটাৰ দৰে সু গোল আছিল কোনোবাই মোৰ ঘন কেঁকুৰা চুলিখিনি কৃষ্ণ গোঁসাইৰ দৰে আৰু মিঠা বৰণীয়া ৰঙৰ মুখখনো কৃষ্ণ গোসাঁইৰ ছবিৰ দৰে বুলিছিল তাই ভুলতহে ছোৱালী হৈ উপজিলে কথাবোৰৰ অৰ্থ তেতিয়া একো বুজি নাপালেও আটাইৰে আদৰত বৰ পুলকিত আৰু আলহুৱা হৈছিলোঁ মায়ে বুকুত খোৱাবলৈ লওঁতে বা বহুত ডাঙৰলৈকে কোলাত বহুৱাই মৰম কৰোঁতে মোক কোৱা মনত পৰে মোৰ মাজনী নাথাকোঁতে ঘৰখনত পোহৰেই নাছিল এতিয়া দেউতাকৰ মনত কিমান আনন্দ দূৰৰ সম্বন্ধীয় মানুহ আমাৰ ঘৰলৈ বহুত বছৰৰ মূৰত আহিলে দেউতাৰ মাক আইতাই কথা প্ৰসংগত কোৱা শুনিছিলোঁ ডাঙৰজনীৰ কাৰণে কত কিমান পূজা সেৱা নকৰিলোঁ ডাক্তৰ কবিৰাজ কত নলগালোঁ একোতে একো নহ'ল পাৰোঁতেনো সৰুজনী আনিব লগা হ'লনে যি নহওক সৰুজনীৰ পৰাই বংশটো ৰক্ষা পৰিল দেউতা আছিল আইতাৰ একমাত্ৰ সন্তান আইতাৰ দেউতাতকৈ ডাঙৰ ছজন ল'ৰা এগৰাকী ছোৱালী সৰু সৰু হৈ থাকোঁতেই ঢুকালত বংশৰ একমাত্ৰ প্ৰদীপ ৰূপে দেউতাহে বাচি আছিল দেউতাৰ সতি সন্ততি নহ'লে বংশৰ বন্তি গছ নুমাই যাব এয়ে আছিল আইতাৰ আন্তৰিক বেদনা বংশও বিখ্যাত টঙা বৰদলৈৰ বংশ টঙা বৰদলৈৰ পূৰ্বপুৰুষ আহিছিল কনৌজৰ পৰা স্বৰ্গদেউ গদাধৰ সিংহৰ ৰাজত্বৰ আগে আগে কনৌজৰ পৰা অহা পণ্ডিত পুৰুষজনৰ নাম আছিল অৰ্জুন শৰ্মা তেখেত দেখাতো হেনো বৰ ধুনীয়া ওখ পাখ মানুহ আছিল এই পণ্ডিতসকলক ৰজাঘৰেই অনাইছিল লৰা ৰজাই অংগক্ষত কৰাৰ ভয়ত গদাপানীয়ে যেতিয়া ছদ্মবেশ লৈ পলাই ফুৰিব লগা হৈছিল সেই সময়তে মাজে মাজে তেওঁ নগাৰ ছদ্মবেশত নগা পৰ্বত নিকিৰ পৰ্বততো আশ্ৰয় লৈ আত্মগোপন কৰিছিল এনেতে অৰ্জুন শৰ্মা নামৰ বৰ ডাঙৰ পণ্ডিত এজন ভাটিৰ পৰা আহি বোকাখাটৰ ওচৰত থকা বুলি গম পাই এদিন নগা ছদ্মবেশত গদাপানী আহি অৰ্জুন শৰ্মা পণ্ডিতৰ আগত উপস্থিত হ'ল পণ্ডিতজনাই ৰাজলক্ষণ মুহূৰ্ততে দেখা পালে আৰু গাৰ চাদৰখনকে মাটিত পাৰি দি আঠে বেঠে বহক বুলি ক'লে গদাপানীয়ে পণ্ডিতজনাক ভৱিষ্যতৰ কথা সুধিলে আৰু পণ্ডিতেও অমুক মাহৰ অমুক তিথিত দিনৰ কিমান প্ৰহৰ যাওঁতে ৰাজপাতত উঠিব ভৱিষ্যতবাণী কৰিলে এই কথা ফলিয়ালে পণ্ডিতক বিচাৰিব আৰু নফলিয়ালেও বিচাৰিব বুলি কৈ সন্তৰ্পণে গদাপানী আঁতৰি গ'ল পণ্ডিতজনাৰ ভৱিষ্যতবাণী আখৰে আখৰে ফলিয়ালে সেই মাহৰ সেই তিথি সেইবাৰত গদাপানী গদাধৰসিংহ হৈ ৰাজপাতত উঠিল আৰু পণ্ডিতজনাক মতাই নি মাটি বাৰী খাট পাম পুখুৰী সোণৰ লগুণ ধোবা নাপিত চমাৰ কমাৰ দি বৰদলৈ উপাধি প্ৰদান কৰিলে টঙা গছৰ গুৰিত পণ্ডিতক প্ৰথম লগ পোৱা কাৰণে বংশৰ নাম হ'ল টঙা বৰদলৈৰ বংশ বৰ্মা আছিল অতি ৰূপৱতী আৰু গুণৱতী কিন্তু সন্তানহীনা এই দোষ গুচাবৰ কাৰণে কলিকতালৈ নিও চিকিৎসা কৰাইছিল কিন্তু জৰায়ো অতি সংকুচিত কাৰণে সন্তান ধাৰণৰ ক্ষমতা নাই বুলি ডাক্তৰে শেষ সিদ্ধান্ত দিলে কথাটো শুনি আইতা অধীৰ হ'ল সেই সময়ত এজন পুৰুষে স্ত্ৰী জীৱিত হৈ থাকিলেও তিনি চাৰিগৰাকীলৈকে বিয়া কৰোৱা প্ৰথা সমাজত সহজভাৱেই চলি থকাৰ কাৰণেই আইতাই দেউতাক পুনৰ বিবাহৰ কাৰণে বাৰে বাৰে ক'বলৈ ধৰিলে দেউতা বৰ্মাৰ বৰ অনুৰাগী আছিল প্ৰথমা পত্নীয়ে মনত আঘাত পাব বুলিয়েই মাতৃৰ এনে অনুৰোধ দেউতাই বহুদিনলৈ উপেক্ষা কৰিছিল শেষত উভয় সংকটত পৰি বৰ্মাৰ সন্মতি হ'লেহে দ্বিতীয় বিবাহ হ'ব পাৰে বুলি ক'লে বৰ্মায়ো বংশ ৰক্ষাৰ উদ্দেশ্যেই সন্মতি প্ৰদান কৰিলে বৰ অনুষ্টুপীয়াকৈ বৰমাৰে সম্পৰ্কীয় ভনী আমাৰ মা মুক্তাবালাৰ লগত দ্বিতীয় বিবাহ সম্পন্ন হ'ল মা পিঠা মিঠা বৰণীয়া যদিও অতি সুগৰ্হী সৰল আৰু অতি মৰমীয়াল আছিল মাক বিয়া কৰাই অনা কেইবছৰমান পাছত মোৰ জন্ম হ'ল মাৰ বেলিকাও হেনো সন্তানৰ কাৰণে বহুত পূজা সেৱা গ্ৰহ জাগ আদি কৰিবলগা হৈছিল মোৰ জন্ম হ'লত ঘৰখনতে নহয় গাঁওখনতেই হেনো আনন্দই পাৰ ভাঙি গ'ল কাৰণ গোটেইবোৰ মানুহ আছিল দেউতাৰ দুখত দুখী সুখত সুখী দেউতা ইমানেই পৰোপকাৰী ইমানেই প্ৰিয় আছিল মোৰ জন্ম পত্ৰিকা কৰিছিল হেনো কেইবাগৰাকীও বিদ্যান জ্যোতিষীয়ে তাৰ ভিতৰত ককা উমাকান্ত চাংকাকতি আছিল অন্যতম তেতিয়াৰ দিনত জ্যোতিষশাস্ত্ৰৰ ওপৰত গভীৰ বিশ্বাস আছিল জ্যোতিষীসকলো আছিল প্ৰকৃত অৰ্থত শাস্ত্ৰজ্ঞ নিষ্ঠাবান পণ্ডিত বাৰাণসী মিথিলা নৱদ্বীপ আদি ঠাইলৈ আৰ্থিক অভাৱৰ কাৰণে কম ব্যক্তিয়েহে জ্যোতিষ অধ্যয়ন কৰিবলৈ যাব পাৰিছিল অৱশ্যে অসমতো এই শাস্ত্ৰৰ গভীৰ অনুশীলন হৈছিল মই উপযুতে হেনো মালভোগ কল এটাৰ সমানহে আছিলোঁ মাৰ গৰ্ভৰ সাত মাহ পূৰ হৈ আঠ মাহ সোমাওঁতেই বোলে মোৰ জন্ম হৈছিল তোলাৰ মাজত হুৱাই হুৱাই কপাহৰ শলিতাৰে টোপ টোপকৈ গাখীৰ মুখত দি বোলে মোক তুলিব লগা হৈছিল তেনেই ক্ষীণ নিশকতীয়া আছিলো কাৰণে অলপতে বেমাৰো হৈছিল তেতিয়াৰ দিনত প্ৰকৃতিক হস্পিটেললৈ নি গাইনক'লজিৰ ডাক্তৰৰ হতুৱাই পৰীক্ষা কৰাই থকা গৰ্ভ অৱস্থাত টনিক আদি দিয়া আৰু হস্পিটেললৈ নি প্ৰকোপ কৰোৱাৰ নিয়মবোৰো নাছিলেই উশাহ নিশাহ লোৱা যেনেকৈ স্বাভাৱিক প্ৰক্ৰিয়া গৰ্ভত সন্তান হোৱা প্ৰকোপ হোৱা আদিও সহজ প্ৰাকৃতিক কথা বুলিয়েই গণ্য কৰা হৈছিল ঘৰৰ আহাৰত মাছ মাংস শাক পাচলি দাইল দৈ ইত্যাদি থাকেই বতৰৰ ফল মূলো ঘৰবোৰত থাকে সেয়ে আছিল গৰ্ভাৱস্থাৰ মাতৃৰ আহাৰ কোনো উপৰিঞ্চি আহাৰ নাথাকে গৰ্ভৱতী মাতৃয়ে এতিয়াৰ দৰে সন্তান জন্মৰ আগতে বা পাছত বিশেষ একো পৰিচৰ্যা নাপায় ডাঙৰ ঘৰবোৰত খাওঁতে বওঁতে বেলি দুপৰ ৰাতি এপৰ হয় আৰু তেনেকৈয়ে জীৱন চলি যায় গৰ্ভ অৱস্থাক তেতিয়াৰ মাতৃয়ে এটা ৰোগ বুলি নাভাবে স্বাভাৱিকভাৱে ঘৰুৱা কাম কাজ কৰি থাকে পিঠাগুড়িৰ ঢেঁকী কোমল চাউলৰ ঢেঁকী হালধি মছলাৰ ঢেঁকী আদিও দি থাকে এনে কামবোৰ কৰি থাকিলে সন্তান প্ৰসৱ সুকলমে হয় বুলি ভবা হৈছিল সৎ কৰা আশীভাগ গৰ্ভৱতী মহিলাই ধানৰ ঢেঁকীও দিয়ে সন্তান গাত হ'লে মাতৃগৰাকীয়ে গা মূৰ ঢাকি পৰাপক্ষত আনে গম নোপোৱাকৈ ৰাখে লাজৰ কাৰণেও আৰু মুখ লগাৰ আশংকাৰ কাৰণেও শত্ৰুৱে গৰ্ভস্থ সন্তানৰ অপকাৰ কৰিব পাৰে বুলিও বহুতে দৃঢ় ধাৰণা কৰিছিল সেয়ে সন্তানসম্ভৱা মাতৃৰ গাত বেজে জাৰি দিয়া দোল জাপ মাদলী ইত্যাদি থাকেই কিছুমান লোকবিশ্বাসো মানি চলা হয় আমাৰ ঘৰবোৰো এনে নিয়মৰ ব্যতিক্ৰম নাছিল প্ৰসৱো সচৰাচৰ ঘৰতেই হৈছিল গৰ্ভ অৱস্থাত বা প্ৰসৱৰ সময়ত কঠিন সমস্যা হ'লেহে লেডি ডাক্তৰণি অনা হৈছিল বা হস্পিটেললৈ নিয়া হৈছিল ঘৰলৈ অনা অভিজ্ঞা ঠাইৰ দ্বাৰা গাঁৱৰ গাঁৱৰ মহিলাৰ সহায়তেই প্ৰসোপ কাৰ্য সম্পন্ন হৈছিল গাঁৱৰ মাতৃসকলৰ বেছিভাগেই কেঁচুৱাৰ নাই অৰ্থাৎ নাভি নিজেই কাটিবলৈ সক্ষম আছিল কেঁচুৱাক নিজেই ধুৱাইছিল আৰু লেতেৰা কানি কাপোৰ চপাই বুটলি ঘৰ মচি লেতেৰা বস্তুবোৰ নিজে পুতি পেলাইছিল আৰু গা পা ধুই পৰিষ্কাৰ হৈছিল এইবোৰ কথা পৰিশ্ৰমী স্বনিৰ্ভৰশীল মানুহৰ কথা আমি দেখাত আমাৰ ঘৰবোৰলৈ ঢাই দুজনী তিনিজনী আহিছিল আৰু লাগি ভাগি প্ৰকৃতি আৰু কেঁচুৱাক পৰিষ্কাৰ কৰিছিল শেক পুতক দি যত্ন লৈছিল এমাহত শুদ্ধি সবাহ হয় সেইদিনা প্ৰকৃতিৰ প্ৰায়চিত্ৰ হৈছিল আৰু সেই এমাহ জুৰি এজনী বা দুজনী ঢাই আহি প্ৰকৃতিক মালিচ আদি কৰি দিছিল আৰু কেঁচুৱাকো ধোৱাই পখলাই মিঠাতেলৰ মালিচ দিছিল ঘৰত ল'ৰা জন্ম হ'লে উৰুলি দিয়া আৰু ছোৱালী জন্ম হ'লে বেৰ ঢকিওৱা নিয়মবোৰ আছিল মাটিত খেৰৰ শজ্জা পাৰি প্ৰকৃতিক শুবলৈ দিয়া শজ্য়াৰ ওচৰত তোঁহ জুই ধৰি থোৱা সৰিয়হ ছটিওৱা উখোৱা চাউলৰ ভাত পাতত দি পোৰা জালুকেৰে কেঁচুৱাৰ জন্মৰ কেইবাদিনলৈকে প্ৰকৃতিক খাবলৈ দিয়া নিয়ম সেই সময়ত প্ৰচলিত আছিল নৰসিংহ মানিমুনি ভেদাইলতা বনজালুক আদি বিবিধ বনশাকৰ আঞ্জাও শুকনি হিচাপে খাব লগা হৈছিল সন্তান জন্মৰ তিনিদিনৰ দিনা কচুশাক আৰু কাঠ মাছৰ জালুকীয়া আঞ্জা প্ৰকৃতিক দিয়া আৰু লগতে ওচৰ চুবুৰীয়াকো কচুশাক আৰু মাছ বিলোৱাৰ নিয়ম আছিল জন্মৰ এঘাৰ দিনৰ দিনা নৱজাতক বা জাতিকাক সূৰ্য দেখুওৱা আন এটা অপৰিহাৰ্য প্ৰথা সেইদিনা আয়তীসকলে সমবেত হৈ সূৰ্যক নৈবেদ্য আগবঢ়াই কিছু লোকাচাৰ পালন কৰে এখন তামোলীপীৰা সুন্দৰ কাপোৰেৰে ঢাকি চোতালতে পৰা হয় পঞ্জিকাৰ শুভক্ষণ চাই সেইমতে শিশুটোক ধুৱাই পোখলাই পৰিষ্কাৰ কাপোৰ পিন্ধাই স্নান কাৰ্য সমাপন কৰা মাতৃয়ে আনি তামুলী পীড়াত পূব মোৱাকৈ শুৱাই দিয়ে তাৰ পাছত এটা ডাঙৰ শিলেৰে তামুলী পীৰাখনৰ চাৰিওপিনে চাৰিটা খুঁটা মাৰি শব্দ কৰা হয় আৰু প্ৰতিবাৰ শিলটো কেঁচুৱাৰ শৰীৰৰ নাইটোত দি শিলত ভয় নাখাবি বুলি তিনিবাৰ কোৱা হয় তাৰ পাছত কেঁচুৱাটো তুলি মাকে এবাটি পানীৰ ওপৰত তিনিবাৰ ঘূৰাই পানীত ভয় নাখাবি বুলি কয় ইয়াৰ পাছত জুইৰ জুমুঠিৰ ওপৰত তিনিবাৰ ঘূৰাই ঘূৰাই জুইত ভয় নাখাবি বুলি কৈ কেঁচুৱাটো পুনৰ পীড়াখনত শুৱাই দি মাকে ধূপ ধূনা চাকি বন্তিৰে সূৰ্যক অৰ্চনা কৰি প্ৰণাম কৰি সৰ্বমংগল কামনা কৰে আয়তীসকলে আশীৰ্বাদ প্ৰদান কৰে সেইদৰে কেঁচুৱাৰ জন্মৰ ছদিনৰ দিনা ৰাতি ষষ্ঠি জাক পতা নিয়ম ষষ্ঠী জাক হৈছে ষষ্ঠি মানে ছদিনৰ দিনা পতা জাক বা যজ্ঞ জন্মৰ ষষ্ঠ ৰাত্ৰিত প্ৰকৃতিৰ গৃহলৈ স্বয়ং বিধাতা আহে বুলি বিশ্বাস কৰা হয় বিধাতা আহি শিশুৰ ভাগ্য লিখন সেই ৰাতি লিখে সেই ৰাতি মাকে ওজাগৰে থাকি গোটেই ৰাতি কোলাত কেঁচুৱাটো লৈ থাকে প্ৰকৃতিৰ শৰ্যাৰ চাৰিওপিনে চাৰিখন সৰু সৰু ধেনু থোৱা নিয়ম দুৱাৰ মুখত বগৰী জেং থোৱা হয় দুৱাৰ মুখত কলা ছাগলী বান্ধি ৰখা হয় শৰ্যাৰ ওচৰতে মূৰৰ শিতানৰ পিনে এখন তামোলী পীড়াত কাপোৰ দি ঢাকি তাত এটা ঘট সজাই তাত আম পাত তিনিশিলা দিয়া হয় তাতে এখন ভাল বগা কাগজো ৰখা হয় ভাল কলম এটাৰে সৈতে উৰে ৰাতি জ্বলি থকাকৈ এগছ বন্তি আৰু ধূপু জ্বলাই ৰখা হয় সেই কাগজখনকে পাছত কুস্থি কৰিবলৈ দৈভজ্ঞৰ ওচৰলৈ নিয়া হয় কাৰণ সেই কাগজখনতে নৱজাতকৰ ভাগ্য বিধাতাই অদৃশ্য চিয়াঁহীৰে লিখিত হৈ যায় বুলি বিশ্বাস কৰা হয় জাতি জনজাতীয় বিশ্বাসৰ সমন্বয়ত এইবোৰ প্ৰথা অসমীয়া সমাজত নিশ্চয় গঢ় লৈ উঠিছিল প্ৰথম সন্তানটো মাকৰ গৰ্ভত থাকোঁতে পঞ্চম মাহত পঞ্চমৃত খুৱাই গৰ্ভস্থ স্বাগত জনোৱা প্ৰথা এতিয়া পাইছে আমি গৰ্ভস্থিতি লওঁতে তেনে একো কৰা হোৱা নাছিল হেনো সন্তানসম্ভৱা মাতৃয়ে যিহকে খাবলৈ ইচ্ছা কৰে তাকেই হেঁপাহেৰে অৱশ্যে খুওৱা হৈছিল ন মাহ হ'লে সু প্ৰসৱৰ কামনাৰে আই বাই গোট খাই কল পিঠাগুড়ি গাখীৰৰ নৈবেদ্য দি সবাহ পতা মোৰ জন্মৰ এঘাৰ দিনৰ দিনা হেনো সূৰ্য দেখুওৱাৰ পাছত দেউতাই বৰ্মাৰ হাতত মোক তুলি দি কৈছিল আজিৰে পৰা এইজনী ছোৱালী তোমাৰ ছোৱালী বৰ্মাই যাতে সন্তানহীনা বুলি সুখ নাপায় সেইকাৰণে দেউতা সজাগ আছিল সেই যে বৰমাই দুঃাত পাতি মোক বুকুত ল'লে তেখেতৰ মৃত্যুৰ দিনালৈকে নিজৰ তেজমঙহৰ সন্তানৰ দৰে মোক ডাঙৰ দীঘল কৰিলে ভাষাৰে প্ৰকাশ কৰিব নোৱাৰা মৰম দিলে বৰ্মা মা আৰু দেউতাৰ মাক আইতা এই তিনিওগৰাকী মাতৃ আৰু ঘৰ ভৰা লগোৱা লিকচুৰ আদৰ যত্নত টোপ পৰিবলৈ নিদিয়াকৈ মোক ডাঙৰ কৰা হ'ল জন্মৰ দুই তিনি মাহমান হওঁতে মোৰ হেনো এবাৰ যোৱা থোৱা অৱস্থা হ'ল আইতা বৰমা মা ঘৰৰ গোঁসাই ঘৰত উবৰি খাই পৰিল ডাক্তৰ কবিৰাজৰ চিকিৎসাটো ভাল নোহোৱাত দেউতাই ভাবিলে মই আৰু নাবাচিম ঘৰৰ পুখুৰী পাৰৰ নিজানত বহি সেয়েহে দেউতাই হেনো বৰ কান্দিছিল হে প্ৰভু ইমান দিনে সন্তান নিদিছিলা ভালেই কৰিছিলা এতিয়া সন্তানৰ মুখ দেখুৱাই কাঢ়ি নিব কিয় খুজিছা উপায়ন্তৰ হৈ দেউতাই ওচৰতে থকা সম্বন্ধীয় উমা ককাৰ উমাকান্ত চাংগাকটি ওচৰ তেখেতৰ ওচৰলৈ গৈ আঁতৰ হৈ সুধিছিল ছোৱালীজনী বাচিবনে উমা ককাই সোঁৱৰণী নিজে কৰি চাই হাঁহি মাৰি অভয় দি কৈছিল তাই যদি মৰে মই কোষেৰে বা সোণেৰে এজনী সাজি দিম তাই ভাল হৈ উঠিব অতি প্ৰখ্যাত হ'ব তাইৰ দ্বাৰা গোটেই বংশৰ মুখ উজ্জ্বল হ'ব তাইতো আনৰ আৰ্জন নাখায়েই তাইহে এশজনক খুৱাব মই লাহে লাহে হেনো ভাল হৈ উঠিছিলোঁ কলিকতাৰ অনোৱা ইটালিয়ান অলিভ অইল মিঠাতেল আৰু শিহুৰ তেল দিনে পাঁচ ছবাৰকৈ পাঁচ ছজনে গাত মালিচ কৰি ৰ'দৰ জিলিঙনিৰ পৰা বাৰাণ্ডাত শুৱাওঁতে শুৱাওঁতে মোৰ গাৰ ৰং যথেষ্ট কলা পৰিল দিনক দিনে মই নিপুতল হৈ আহিলোঁ বোলে তুলতুলীয়া মঙহ গালৈ ইমান আহিল যে ছমাহমানৰ পৰা বোলে শতকৰ কাৰণে ডিঙি ঘূৰাবই নোৱাৰা হ'লোঁ তেতিয়াহে জি উঠিব বুলি নিশ্চিত হৈ হেনো অন্নপ্ৰাশনৰ কাৰণে গোটেইখন খদমদম লাগিল পুহ মাহৰ জন্মৰ পৰা সাত মাহ সোমাওঁতেই ল'ৰা হ'লে সমান মাহত ছোৱালী হ'লে অসমান মাহত অন্নপ্ৰাশন পতাৰো প্ৰচলিত নিয়ম আছিল মোৰ অন্নপ্ৰাশন পতাৰ আয়োজন চলিল আৰু অতি প্ৰয়োভৰেৰে অন্নপ্ৰাশন অনুষ্ঠিত হ'ল অন্নপ্ৰাশনৰ দিন আগদিনা হেনো বিৰাট ডাঙৰ ডাঙৰ ৰৌ মাছ বাহু মাছ চিতল মাছ কিনি আনি ঘৰ উপচাই পেলাইছিল চাৰিটা মানুহে পুহমহীয়া ৰাতিৰ ৰাতিটো হেনো ৰাতিপুৱাই যোৱালৈকে মাছ কাটিছিল আৰু ৰাতিপুৱাই মানুহৰ ঘৰে ঘৰে এখেৰ এখেৰকৈ মাছ আৰু মাছৰ মূৰ বিলোৱা হৈছিল পুৰণা আমোলাপট্টি ঠাকুৰপট্টি গায়েন গাঁও দেউতা মা বৰ্মাৰ সম্বন্ধীয়া মানুহ বন্ধু বান্ধৱৰ ঘৰ কাকোৱে বাদ দিয়া নহৈছিল মই কলেজত পঢ়া দিনলৈকে মানুহবোৰে মোক লগ পালে কেনে আছ আই বুলি সুধি তই জন্ম হওঁতে খোৱা মাছ আজিও পাহৰা নাই বুলি কৈছিল মালভোগ কল ভীমকল চালনীত চালি গাখীৰৰ লগত দি নতুবা আঢ়ৈ চাউলৰ পিঠাগুড়ি লুঠুৰি কৰি লগত গাখীৰ দি খুওৱাটোৱেই সেই সময়ৰ কেঁচুৱাৰ আহাৰ আছিল আমাৰ ঘৰতো এইবোৰৰ উপৰিও মুখ সলাই সলাই বাৰ্লি চাগু কৰ্ণফ্লাৱাৰ আদিও মুখ হেনো খুওৱা হৈছিল অলপ ডাঙৰ হৈ অহাৰ লগে লগে শাক পাচলিৰ চুৰুহা কৰি খুৱাইছিল ঘৰৰ গৰুৰ ডাঠ গাখীৰৰ সৰেৰে ঘৰতে কৰা গৰু ঘিউ আৰু শুদ্ধ গাখীৰেৰে কৰা মোহনভোগ অৰ্থাৎ চুজি ঘৰত কৰা আখৈ গৰু ঘিউৰে ভজা আটাৰ ৰুটি মুড়ি ঘৰত কৰা পৰমান্ন আদি আমাৰ পুৱা আবেলিৰ জলপান আছিল হাঁহৰ কণী বহুত ডাঙৰলৈকে আমাক তেনেকৈ খাবলৈ দিয়া নাছিল কাৰণ ল'ৰা ছোৱালীয়ে হজম কৰিব নোৱাৰিব বুলি ভাবিছিল কেতিয়াবা ক'ৰবাত দিলেও এফালহে দিছিল মোৰ পাঁচ ছবছৰমান বয়সৰ পৰাহে পাকঘৰৰ বাহিৰত পাম্প দিয়া ষ্ট'ভত সিজোৱা কুকুৰাৰ কণী দিনে এটাকৈ খাবলৈ দিছিল মাংসৰ ভিতৰত কেৱল পাৰৰ মাংস হাইঠা কপৌৰ মাংস মাজে সময়ে চুবুৰীত কটা ছাগলী মাংস বা কাছৰ মাংসৰ ভাগ ঘৰলৈ অনা হৈছিল কছাই কটা মাংস সেই সময়ত হিন্দু মানুহে নাখাইছিল হাঁহৰ মাংস বৰালি মাছ আমাৰ ঘৰত নচলিছিল কাৰণ এইবোৰে হেনো বেমাৰ মাতে তেতিয়া ঘৰবোৰত মাছৰ প্ৰচলনেই বেছি আছিল আমাৰ ঘৰত সদায় অপৰ্যাপ্ত মাছ ৰৌ মাছৰ গৰাকী চিতল মাছৰ গৰাকী ঘৰত মাছ বেচিবলৈ অহা পোহাৰীক দেউতাই দিয়া নাম ভাগে ভাগে মূৰত পাচি লৈ লৈ আমাৰ ঘৰলৈ আহিছিল আৰু ধানৰ লগত সলনি কৰি মাছবোৰ দি গৈছিল ভাগে ভাগে মাছ ৰান্ধোতে ৰান্ধোতে মায়ে পাকঘৰৰ পৰা ডেৰ দুই বজালৈকে ওলাবই নোৱাৰে সদায় তিতা কেঁহা লাগি যায়গৈ তাতে ঘৰবোৰত পাৰে মানে আলহী সম্বন্ধীয়া অৱস্থাহীন মানুহৰ স্কুলত পঢ়াকেইজনো ল'ৰা আমাৰ ঘৰত থাকিয়েই পঢ়িছিল ৰাতিপুৱা ততা ভুকুতাকৈ ভাত খাই স্কুললৈ যায় কাৰণে আবেলি স্কুলৰ পৰা আহি খাবলৈ সুন্দৰকৈ ৰান্ধি বাঢ়ি ভাত মজিয়াৰ একোণত স্কুলীয়া ল'ৰা ছোৱালীলৈ সজাই থোৱা হয় মাছ খৰিকটীয়া পোৰা পাতত দিয়া ভাপত দিয়া সৰিয়হ দি কৰা চৰচৰি এইবোৰ মায়ে স্বাভাৱিকভাৱেই কৰিছিল নহ'লে মাছ আৰু কিমান ভাজিব বেহিৰে দিয়া বৈয়ামৰ তেল বাৰে বাৰে শেষ হয় আৰু শেষ হয় সময়ে পাকঘৰৰ চৌকা পাকঘৰ খোৱা ঘৰ মুচি কাচি আজৰি হৈ গা ধুই তাঁতখন মেলিবলৈ মাৰ সময়ে নাথাকেগৈ ঘৰৰ ছালত চোতালত পৰি ঘূৰি ঘূৰি লাক পাকোৰ কোৰ লাক পাকোৰ কোৰকৈ ৰুণ দিয়া পাৰৰ মাতটো বুজি পোৱা আৰু ভাল লগাৰ পৰা মই পাৰ মাংস খাবলৈ এৰিলোঁ ইমান ধুনীয়া নিৰি চৰাইটো মানুহে খাবৰ কাৰণেই কেনেকৈ বধ কৰে মানুহ ইমান নিষ্ঠুৰ নে তেনেকৈ কপৌ আৰু হাইঠাৰ মাংস অতি তৃপ্তিৰ আছিল যদিও কপৌৰ মাত শুনি ৰ লগাৰে পৰা খাবলৈ এৰিলোঁ চিকাৰ কৰিলে হৰিণা চৰাই আদি মাৰিলে বৰ দুখ পাওঁ কাৰণে দেউতাই চিকাৰলৈ যাবলৈ বন্ধ কৰিলে আগতে পৰঘুমা ডাউক কপৌ হাইঠা এইবোৰ চিকাৰ কৰি জোতা জোতে ঘৰলৈ অনা মনত পৰে সেই হৰিণা চিকাৰ কৰি আনি উৰে ৰাতি চোতালত কাটি ওচৰ চুবুৰীয়াৰ ঘৰে ঘৰে বিলোৱাৰ কথা এতিয়াও মনত পৰে ঘৰৰ কাৰণে প্ৰকাণ্ড টৌত হৰিণাৰ মাংস তিয়াই থোৱা দৃশ্য এতিয়াও চকুৰ আগতে আছে যেতিয়াই শুনিছিলোঁ হৰিণাটো মাৰিলে লগৰটোৱে বৰ দুখত কান্দে মই যে শোকত ৰ'ব নোৱাৰা হৈছিলোঁ হৰিণাৰ মাংসটো নাখাওঁৱেই ৰাতি নাই দিন নাই বিচনাত পৰি পৰি কান্দিছিলোঁ দেউতাই মই আঘাত পোৱা দেখি হৰিণাৰ চিকাৰো একেবাৰে বন্ধ কৰিলে ছাগলী কটা দেখা নাছিলোঁ সেই ইতিহাস পাছলৈ থাকক কুকুৰাৰ মাংসৰ কথা ক'বলৈ গ'লে ক'ব লাগিব যে ব্ৰাহ্মণ সমাজৰ কথা বাদেই প্ৰায় হিন্দু মানুহেই তেতিয়া এই মাংস শৰীৰৰ কাৰণে গৰম বুলি অথবা নিষিদ্ধ খাদ্য বুলি গ্ৰহণ নকৰিছিল মোক ঘৰত মাতিছিল অজস্ৰ নামেৰে মা মণি মণি মা ধন মা কণ কত যে নাম বাহিৰৰ প্ৰচলিত নাম নিৰ্মল প্ৰভাত হৈছিল দেউতাৰ অন্তৰংগ বন্ধু ভৱধৰ ঠাকুৰ মামাই আচলতে তেখেতে হেনো নিৰ্মলা নাম দিছিল সেই সময়ত হেনো এই নামটো আধুনিক নামৰূপে প্ৰচলিত হৈছিল দেউতাই আৰু অৰ্থপূৰ্ণ কৰিবৰ কাৰণে হেনো অলপ সলাই কৰিলে নিৰ্মল প্ৰভা স্বৰ্গীয় জ্যোতিৰ অৰ্থত ভৱধৰ ঠাকুৰৰ ঘৰ আমাৰ ঘৰৰ কাষতেই ধাপে ধাপে লগা ঘৰ তেখেত আছিল হাইস্কুলৰ শিক্ষক আৰু স্কাউটৰ মাষ্টৰ আমি তেখেতক সেয়েহে কাউট মামা অৰ্থাৎ স্কাউট মামা বুলি মাতিছিলো মোক তেখেতে নিম বা নিমা বুলি মতা মাতটো কাণত আজিও বাজি থাকে তেখেতে আৰু ওচৰ চুবুৰীয়া সকলোৱে মোক বৰ আতুলতুল কৰিছিল আটাইয়ে দিনৰ দিনটো কোচত লৈ ঘূৰি ফুৰোঁতে মায়ে হেনো গাখীৰ দিবলৈকো মোক কোলাত ল'বলৈ নাপাইছিল গাঁওখনৰ মানুহবোৰে নিজৰ ঘৰৰ মুখৰ দৈকণ খৰখিনি মালভোগ কলকেইটা মোলৈ আনিছিল কাৰোবাৰ ঘৰত আকৌ মুড়ি পিঠা ভাজিলে লাৰু কৰিলে প্ৰথম ভাগ মোলৈ থৈছিল ইমানেই আন্তৰিক মৰম আছিল মানুহবোৰৰ প্ৰাণ পাচুৰ জৰে সুস্থ জীৱনবোধেৰে মৰম চেনেহেৰে ভৰপূৰ এখন গাঁও তাৰ মাজতেই আতুল তুলকৈ ডাঙৰ হৈছিলোঁ মই গোঁসাই ঘৰত চন্দন পিহা বৰমাৰ বুকুত সদায় চন্দনৰ সুবাস সেই বৰ্মাৰ সুবাসতে মোৰ উশাহ নিশাহ গধূলি বিচনাত শুৱাই শুৱাই আঙুলিৰে চুলিত হাত বোলাই বৰ্মাই অপূৰ্ব গোঁসাই নামবোৰ গায় মোৰ মন যেন নামৰ লগে লগে গৈ যমুনাৰ বালিত উমলি ফুৰেগৈ শিয়ালিৰ মূৰৰ মৰুৱা ফুলটোনো কেনেকুৱা চাবলৈও নিশ্চয় মন গৈছিল দেউতাই কেতিয়াবা শুৱালে শিয়াল বান্দৰৰ সাধুটো বৰ ৰস লগাকৈ কৈছিল আৰু কৈছিল না না তৰসৰ সাধু দেউতা সঁচাকৈয়ে বৰ প্ৰাণৱন্ত পুৰুষ আছিল মায়ে ভাত খোৱাবলৈ টোপনিৰ পৰা দাঙি নি মজিয়াৰ পিৰাত বহুৱাই সাধু কৈছিল তোলা তেজা তেজীমলা কমলা কোঁৱৰী ফুল কোঁৱৰ মণিকোঁৱৰৰ সাধু কৈ থাকোঁতে সাধুৰ লগত থকা গীতবোৰ মায়ে বৰ শুৱলাকৈ অতি নিমজ কণ্ঠেৰে গাই গৈছিল মই মাৰ চাদৰৰ আঁচলৰ আঁৰলৈ ফেঁকুৰি ফেঁকুৰি কান্দোঁ আইক লৈ গ'ল শুকুলা হাতীয়ে ক'ৰবাত পাতিলে ৰাণী এই শাৰীটো গালে শোকত মই থাকিব নোৱাৰা হওঁ মাকক হেৰুওৱা মাউৰা ল'ৰা বা ছোৱালী ময়ে যেন হৈ পৰোঁ ভয় হয় শুকুলা হাতী আহি আমাৰ মাকো যেন ক'ৰবালৈ লৈ যাব যিকোনো দুখৰ কথা শুনিলেই মাৰ আচলৰ আঁৰ লৈ নতুবা লেপৰ তলত সোমাই কেইবাদিনলৈ কান্দি থাকোঁ এই সাধুকথাবোৰৰ কি যে মৰ্মস্পৰ্শী শক্তি অতি আকৰ্ষণীয় কৰি সাধুকথা ক'ব জনাটোৱেই মূল কথা সাধুকথাৰ বৰ্ণনাই শুনো তাক অসীম কল্পনাও দিয়ে আগৰ দিনত মাহঁতৰ সাধুকথা সন্তানক শুনোৱাৰ হেঁপাহ আছিল সাধুবোৰ বিশ্বাসেৰেও কৈছিল আমি দুয়োজনীয়ে অৰ্থাৎ মই আৰু মোৰ ভনীজনীয়ে ৰ লাগি শুনো মোৰ ভনীজনী মোতকৈ দুবছৰ সৰু তাইৰ নাম লক্ষ্মী লক্ষীপ্ৰিয়া ঘৰত মতা নাম অকণ অকণমানি অকণি ডিব্ৰুগড়ৰ পোনা ককাইদেৱে আমাৰ মাক আৰু অক বুলি মাতিছিল অকণি বৰ বগা আছিল কাৰণে মায়ে তাইৰ ঘৰত মতা নাম দিছিল বিবী চাহাবৰ বিবী অৰ্থাৎ মেম আমাৰ দুজনীৰ বৰ মিল সদায় একেলগে খাওঁ একেলগে শুওঁ অনবৰত ডিঙিত ধৰা ধৰি কৰি থকা দুজনী হওঁহে যেনিবা মোৰ দুখ তাইৰ দুখ তাইৰ আনন্দ মোৰ আনন্দ ইমান মিল অন্য বাই ভনীৰ থাকে নে নাথাকে নাজানো আমি ভালকৈ খোজকাঢ়িব পৰা শুৱাৰে পৰা বৰমাই আবেলি হ'লে গাঁৱৰ নামঘৰটোলৈ হাতত ধৰি ধৰি লৈ যায় ডাঙৰ পদুম পুখুৰী এটাৰ পাৰৰ সেই নামঘৰটো ধূপ ধূনাৰ গোন্ধেৰে আবেলি হোৱা আয়তীসকলৰ নামেৰে গম গমাই থকা নামঘৰটো বৰ সজীৱ যেন লাগিছিল নামতীসকলৰ নামৰ সেই আটাইবোৰ সুললিত সুৰ মনত থকা হ'লে গণেশৰ নাম শিৱৰ নাম দেৱীৰ নাম কৃষ্ণ গোসাঁইৰ নামবোৰ কি মৰ্মস্পৰ্শী নামঘৰৰ গোপিনীসকলৰ কথা বতৰাৰ ভংগী মোৰ আজিও মনত পৰে ধৰাহে বৰ নামটো ধৰা এহ কিনো ধৰিবা মনত থাকিলেহে মনত নাথাকিবলৈ তুমি জানো নামঘৰলৈ আহি থকা নাই আহি থাকিলেনো কি হ'ব নাতিয়ে পুতিয়ে ঘৰ ধৰিব নালাগে জানো ৰন্ধাই বঢ়াই তৰণিয়ে নাপাওঁ ৰাতিপুৱাই সেই কলীয়া গোঁসাইক জগোৱাৰ পৰা কটনা কাম তুমিহে ঘৰ ধৰিছা আৰু আৰু যেন কোনোৱে ধৰা নাই দে অ' জামিনী দবাটো কোবাই দে আই বাই আহক ভালেখিনি বেলি হ'ল এই গোপিনীসকলৰ বেছিভাগেই আখৰ চিনি নাপাইছিল মুখে মুখেই শিকে নামবোৰ তাৰ ভিতৰত তেতিয়া উমাকান্ত চাংকাকতি নাজিৰৰ তৃতীয়া পত্নী লোকেশ্বৰী দেৱী চাংকাকতি অতি প্ৰখৰ বুদ্ধিৰ আছিল পঢ়িব নাজানিলেও কীৰ্তন দশম সলসলীয়াকৈ গাব পাৰে নামঘোষাও কণ্ঠস্থ বাকী গোঁসাই গোঁসাই নামবোৰৰটো কথাই নাই তেখেতেই আছিল নামঘৰৰ গোপিনীসকলৰ গুৰি ধৰোঁতা আটাইৰে দুখ বিপদৰ বন্ধু বুদ্ধি ভৰসা দিওঁতা পাছত আটাইয়ে সেৱা লয় নামৰ অপৰাধ ক্ষমা কৰিবৰ কাৰণে ত্ৰুতি প্ৰাৰ্থনা জনায় গোপিনীসকলৰ প্ৰত্যেকেই তামোল পাণ মাননি দি যাৰ যি প্ৰাৰ্থনা থাকে ৰাধাকৃষ্ণক জনায় নাজিৰণি আই বয়সস্থাৰ কাৰণে তেখেতে মন প্ৰাণ ভৰি যোৱাকৈ আশীৰ্বাদ দিয়ে আৰু দবাত কোব মাৰে তাৰ পাছত আৰম্ভ হয় প্ৰসাদ বিলোৱা পৰ্ব বুট মগুৰ মাহ প্ৰসাদৰ লগতে দিয়া কেঁচা মিঠৈ খাবলৈ আমি বৰ ভাল পাইছিলোঁ কিন্তু প্ৰসাদনো কিমানকণ কেঁচা কলপাতত পৰিষ্কাৰ জহা চাউল মগু বুট নানান কল কুঁহিয়াৰ তিয়ঁহ নাৰিকল বগৰীৰ দিনত বগৰী হোমথিৰা ৰবাব টেঙাৰ দিনত কুমথিৰা ৰবাব টেঙা নাচপতি আপেল আদিৰে সজোৱা নৈবেদ্য সেই প্ৰসাদৰ অপূৰ্ব পবিত্ৰ গোন্ধৰ লগত আন একোৰে তুলনা নহয় খৰিকা যাই ফুলৰ গোন্ধ জুতি যাই ফুলৰ গোন্ধ ধূপ ধূনাৰ সুবাস তাতে মিহলি হয় মনটো অজান পোলকত ভৰি পৰে আমাৰ পুৰণা আমোলাপতিৰ নামঘৰত ভাদ মাহত শ্ৰী শ্ৰীকৃষ্ণৰ জন্মাষ্টমী উৎসৱ বৰ ডাঙৰকৈ পতা হৈছিল মাজুলীৰ গড়মূৰ সত্ৰৰ পৰা অনা শ্ৰী শ্ৰীকৃষ্ণ জন্মাষ্টমীৰ পালা এখন প্ৰতিবছৰে তাত অভিনীত হৈছিল সেই নাটকখনত গীতৰ সুৰবোৰ কি অপূৰ্ব ভোলাবায়ন আৰু ৰাধা ককা প্ৰেমধৰ ককা চানা ককা ককা যোগেন চাংকাকতি আৰু বিশেষকৈ নাজিৰাৰ গোপাল বৰদলৈয়ে অতি সুমধুৰ কণ্ঠেৰে সেই সুৰবোৰ গোৱা মনত আছে পাছলৈ অতুল মামা গুণমামা দীন মামা ডক্টৰ ভৱনাথ শৰ্মা মহা ফণী মামা গণেশ চাংকাকতি মামা দেৱচাংকাকতি দাদা যতীন দাদা আদিয়ে আগভাগ লৈ অতি সুন্দৰ কণ্ঠেৰে এই নামৰ পৰম্পৰা ৰক্ষা কৰিছিল আৰু তেখেতসকলৰ পুত্ৰসকলে এতিয়াও এই পৰম্পৰা সজীৱ কৰি ৰাখিছে আমি সৰু থাকোঁতে টংকেশ্বৰ ঠাকুৰ বৰদেউতা মামা ভগধৰ ঠাকুৰ মামা মাধৱ ঠাকুৰ মামা ৰুশিধৰ ঠাকুৰ আদিকো সমানে এই নামত ভাগ লোৱা দেখিছিলোঁ ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱাই পুৰণা আমোলাপট্টিৰ এই নামঘৰ আপুৰুগীয়া ঐতিহ্যৰ কথা তেখেতৰ মোৰ জীৱন সোঁৱৰণত এনেকৈ লিখিছিল দেউতাই শিৱসাগৰলৈ আহিয়েই তেওঁৰ ঘৰৰ বাট চৰাৰ ওচৰতে এডোখৰ মাটিত এটা ডাঙৰ ৰাজহুৱা নামঘৰ সজাই তাত ৰাজহুৱা সবাহ পূজা ইত্যাদি কৰাবোৰ দিহা কৰিছিল কি অদম্য উৎসাহেৰে দেউতাই সেই ৰাজহুৱা কাৰ্যবোৰত যোগ দি সেইবোৰ সু সম্পন্ন কৰাইছিল দেখি আচৰিত মানিবলগীয়া বৃদ্ধ তেওঁৰ উৎসাহ আৰু কাৰ্যকৰী শক্তিৰ জোৰৰ আগত ৰাতিৰ পোহৰৰ দৰে হৈ পৰিছিল সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাই শিৱসাগৰৰ গণকপতিৰ কথা এনেদৰেও লিপিবদ্ধ কৰি গৈছে হৃদয়স্পৰ্শী সুললিত হীৰা নামৰ নিমিত্তে শিৱসাগৰৰ গণকপতি সুবিখ্যাত আছিল শ্ৰীযুত হৰকান্ত নাজিৰ আৰু শ্ৰীযুত গোপীনাথ শৰ্মাৰ নেতৃত্বত গণকপতিৰ নাম কীৰ্তনৰ দল আহি কোনো ৰাজহুৱা সবাসত যেতিয়া আমাৰ ৰাজহুৱা নামঘৰত হীৰা নাম গাবলৈ আৰম্ভ কৰে তেওঁলোকৰ সুশৃংখলিত আৰু সুললিত হীৰা নাম কীৰ্তনৰ ধ্বনিত সকলো বিমুগ্ধ হয় তেওঁলোকৰ সৰহভাগেই আউনীআটী আৰু দক্ষিণ পাটৰ শিষ্য কিন্তু দুই মহাপুৰুষৰ কীৰ্তন ঘোষা আৰু নামঘোষাই তেওঁবিলাকৰ হৰিকীৰ্তনৰ অক্ষয় ভাণ্ডাৰ কীৰ্তন ঘোষাৰ পৰা ঘোষা আৰু পদ দি ভক্তি গদ গদ কণ্ঠেৰে সুমধুৰ নাম কীৰ্তন লগাই দিওঁ শ্ৰীযুত সৰকান্ত নাজিৰ আৰু গোপীনাথ শৰ্মাই গ্ৰন্থলেখকৰ অশেষ শ্ৰদ্ধা এনেকৈ আকৰ্ষণ কৰিছিল যে তাক পাহৰিব নোৱাৰে মোৰ জীৱন সোঁৱৰণ বেজবৰুৱা গ্ৰন্থাৱলী পৃষ্ঠা ছয়ত্ৰিছ আমি মাঘী স্নান কৰিবলৈ ব্ৰহ্মপুৰাতেই দিখৌ নৈৰ মেটেকা ঘাটলৈ বৰ্মা আৰু মাৰ লগত যোৱাৰ অতি আনন্দময় স্মৃতি আজি সজীৱ হৈ আছে আন্ধাৰ থাকোঁতেই শোৱাৰ পৰা উঠি ডাঠ কুঁৱলীৰ মাজে মাজে লগোৱা এটাই লগে লগে নিয়া লেম্পৰ পোহৰত আমি বাটে বাটে পুৱাৰ বৰগীত গাই গাই গৈছিলোঁ দুই এক বাটত লগ হয় পানীত নামি স্নান কৰোঁতে পূবৰ আকাশত ঢলফাট দিয়ে মুকলি দিগন্তত কুঁৱলীৰ মাজেদি ৰঙা বেলিটো নৈৰ বুকুত উঠি অহাৰ যি সৌন্দৰ্য সেই সৌন্দৰ্য অৱৰ্ণনীয় উভতি আহোঁতে দুখমোকি হয় কুঁৱলীৰ মাজে মাজে পুৱতি নিশাতে যোৱা ব্ৰহ্মপুত্ৰত স্নান কৰা সময়খিনিৰ শিহৰণ আজিও মনত আছে তেতিয়াৰ সেই মধুৰ শিহৰণেই মনত ৰৈ গৈছিল আৰু পাছত গীত আকাৰে প্ৰকাশ পাইছিল বহুত বছৰৰ পাছত এনেকৈয়ে সাৰ পাম মই পুৱতি নিশাতে নিয়ৰ যেতিয়া সৰে বাটৰ শুকান ধূলিক সেমেকা যিটো প্ৰসৰে কৰে মই চাব খোজোঁ হেঙুলী বেলিয়ে আন্ধাৰ কেনেকৈ নাখে ফুলাৰ মন্ত্ৰ কেনেকৈ সিঁচে কুসুমৰ কাষে কাষে উদং বতাহৰ বুকু কেনেকৈ মিঠা সুবাসেৰে ফৰে বহুত বহুত বছৰৰ পাছত লিখা মোৰ এই গীতটোৰ উৎস বা অজান প্ৰেৰণা হয়তো এই স্নানৰ সময়ৰে কোনে জানে এই আচাৰ বিধিবোৰ জীৱন আলোকিত কৰা আচাৰ বিধিয়েই আছিল মনত পৰিলে এতিয়াও শিহৰণ জগাই অন্য এক স্মৃতিয়ে সেয়া হৈছে অশোকাষ্টমীত ব্ৰহ্মপুত্ৰ নৈত স্নান কৰিবলৈ যোৱা কথাটো সন্ধিয়াতে খাই বৈ পিকনিকৰ কাৰণে ৰন্ধাৰ সকলো যোগাৰ লগত লৈ ডাঙৰ ডাঙৰ বলদ গৰুৰ গাড়ীৰে আমি দিচাংমুখলৈ ৰাতি ৰাতিটো যাওঁ চৈ দিয়া গৰুৰ গাড়ীৰ ভিতৰত হাৰমনিয়াম বজাই খোল তাল বজাই হৰিকীৰ্তন কৰি মানুহবোৰে শাৰী শাৰী গৰুৰ গাড়ীৰে ৰাতি ৰাতিটো গৈ গৈ পুৱতি নিশা নিচাংমুখ পায়গৈ মুকলি আকাশত অজস্ৰ তৰা জকমকাই থাকে বিশাল দিগন্ত বিয়পা ব্ৰহ্মপুত্ৰৰ ৰূপোৱালী বালিত জ্বলি থাকে খ খ শিবিৰৰ অসংখ্য বন্তিবোৰ নাম কীৰ্তনেৰে মুখৰিত হৈ থাকে স্নানাৰ্থীৰ কেম্পবোৰ ৰাতিপুৱা বালিত দৌৰি ঢাপৰি ফুৰোঁতে স্নানৰ সময় হয় বেলিৰপিনে মূৰ কৰি জলত নামি কৰা সূৰ্য প্ৰাৰ্থনা অশোক ফুলৰ অৰ্ঘদ্যান কি অপৰূপ ইয়াৰ পাছত ঘৰৰ পৰা টেমা ভৰাই ভৰাই নিয়া লাৰু পিঠাপনাৰে ইটো কেম্পে সিটো কেম্পক দিয়া সুমিষ্ট খাদ্যৰ চাহপৰ্ব শেষ হয় তাৰ পাছত বতাহে কোবাই নিয়া জুইৰ লগত যুঁজি যুঁজি আটাইবোৰ শিবিৰতে বালি ভাত ৰন্ধা কাৰ্য হোঁ হোঁ কৰি বলা বতাহে বালি উৰুৱাই নি ভাততো পেলাইগৈ হাঁহি ধেমালিৰে জুইৰ ধোঁৱাই উলিওৱা চকুৰ পানীৰে গোটেইবোৰ একাকাৰ হয় খাই বৈ গৰুৰ গাড়ীত উঠি ঘৰ পাওঁহি মানে সন্ধিয়া হৈ গৈ পাছলৈ আমি ঘৰৰ মটৰেৰে গৈ সাউৎ কৰে স্নান কৰি ঘৰ পাইছিলোঁহি পিছে মটৰেদি গ'লে সেই মাদকতা ক'ত সপ্তমী নিশাৰ জোনৰ পোহৰ চাবলৈ আমি গৰুৰ গাড়ীৰ পৰা মাজে মাজে নামি খোজকাঢ়িও এচোৱা দুচোৱা বাট গৈছিলোঁ গাড়ীৰ গাড়ীত পাৰি দিয়া খেৰৰ শজ্জাত শুবলৈও বেলেগ আনন্দ গাড়ীখন নিজস্ব গতি এটাত দুলি দুলি গৈ থাকে শৰীৰ মন কল্পনা আটাইবোৰ যেন ছন্দময় হয় আমি সৰু থাকোঁতে শিৱসাগৰৰ আমাৰ পুৰণা আমোলাপট্টি অঞ্চলত বানপানী হোৱাও দেখিছিলোঁ এবাৰ নে দুবাৰ যেতিয়াই আমাৰ ঘৰৰ সন্মুখৰ পকা পুলটোৰ তলৰ বৰখালৰ পানী কলকলাই বয় আমি উটোৱা কচুপাতবোৰ কাগজৰ নাওবোৰ একেবাৰে কোবত গৈ কোনোবাখিনি পায়গৈ তেতিয়াই আগ তাক কোৱা শুনিছিলোঁ পানী বাঢ়িছে পানী বাঢ়িছে কোনোবাই কয় পানী চাবলৈ যাওঁচোন ব'ল কোনোবাই লগে লগে ভেকাহী মাৰি কয় নাপায় তেনেকৈ ক'ব পানী চাওঁগৈ বুলি ক'ব নাপায় তেনেকৈ ক'লে ডিঙি ফুলা ৰোগ হয় সেইকাৰণে মানুহবোৰে হয় দৰিকাৰ ফালৰ পৰা নহয় দিখৌৰ ফালৰ পৰা ফুৰি আহোঁগৈ বুলি কৈ পানী চাবলৈকে যায় গধূলি গাঁওখনত কোৱা কুই হয় ভাত পানী সোনকালে ৰান্ধক খাই বৈ অঁতাব লাগে কেতিয়া মথাউৰি ভাগে ঠিক নাই এনে কথাবোৰ চলি থাকোঁতে ৰাতিপুৱা শুই উঠি দেখো আমাৰ ঘৰত অকল মামাৰ ঘৰৰ ননীহঁতকে ধৰি অজস্ৰ মানুহ বিয়াপি দি ফুৰিছে আটাইৰে মুখ শুকান বাহিৰলৈ ওলাই দেখোঁ বানপানীৰ অপূৰ্ব দৃশ্য ট্ৰাংকৰ ট্ৰাংক ৰোড বাগৰি পানী আমাৰ পিনে সুমোৱা নাই আলিটোৰ শিপাৰে মানুহে ভূৰ চলাই ফুৰিছে ননিহঁতৰ বোলে এইহেন ওখ পিৰালিও ডুবিল কাৰোবাৰ বাৰীত এককাল পানী আমাৰ ভয়ভ্ৰান্তি লগা নাছিল কোনো আতংক নাই কেৱল লাগিছিল স্ফূৰ্তি আমাৰ ঘৰত সেইদিনা অজস্ৰ মানুহে মজিয়াত বহি কলপাতত ভাত খাইছিল ভূৰ লৈ লৈ পানী কমিছেনে নাই ঘৰবোৰত চাবলৈ গৈছিল সন্ধিয়ালৈ যেতিয়া পানী শুকাই আহিল মতা মানুহ ডাঙৰ ল'ৰাবোৰ ঘৰবোৰ চাফা কৰিবলৈ বুলি লেম্প চাকি লৈ লৈ গ'লগৈ সৰু ল'ৰা ছোৱালী কেঁচুৱা প্ৰসূতি বুঢ়ী মানুহ মাইকী মানুহবোৰ আমাৰ ঘৰত থাকিল আমাৰ ঘৰৰ কোঠা ঊনৈছটা আলহীৰ কাৰণে অৰ্থাৎ আলহী আহিলে শুবলৈ দিবলৈ বেলেগ বিচনা পত্ৰৰ যোগাৰ আমাৰ ঘৰত থাকেই তদুপৰি দেউতাই ডাঙৰ ডাঙৰ ত্ৰিপাল পাৰি তাৰ ওপৰত খেৰ দি বগা বগা বিচনা চাদৰ দি দি মানুহক শুবলৈ ঢলা বিচনা কৰি দিয়া মনত আছে গাৰু বা কিষেৰে কৰিছিল আমাৰ ঘৰত খৰি থোৱা আৰু খেৰ থোৱা ঘৰ এটা বেলেগ আমাৰ ঘৰত সেই সময়ত অন্য গৰুৰ লগতে নাম জ্বলা কাজলী গাই এজনী আছিল জাৰ্চি গাই তাই দুইবেলা কেইবাখেৰো গাখীৰ দিছিল তাইক খুৱাবলৈ ঘৰৰে খেৰ মজুত থাকিছিল কাজলী গৰুৰ গাখীৰ ডাঙৰ বানবাটিত এবাটিকৈ তপতাই আমাৰ পুৰোহিত বিষ্ণুদেউক সদায় খাবলৈ দিয়া কথাটো মনত পৰে কাজলী গৰুৰ গাখীৰে ঘৰতে দৈ মিঠাই বহুত কৰা হৈছিল বানপানী শুকালত মানুহবোৰ যেতিয়া ভাগে ভাগে গ'লগৈ আমাৰ দুয়োজনীৰ বৰ দুখ লাগিছিল আৰু আকৌ অহাবাৰ বানপানী হ'বলৈ গোঁসাই ঘৰত আঁঠু কাঢ়ি কাকতি কৰিছিলোঁ ওচৰ চুবুৰীয়াৰ ইঘৰ সিঘৰলৈও বৰমাই আমাক হাতত ধৰি ফুৰাবলৈ লৈ যায় ওচৰ চুবুৰীয়া বুলিলে মনত পৰে আলিটোৰ মূৰলৈ থকা ডক্টৰ জগন্নাথ ককাৰ ঘৰখন জগন্নাথ ককাৰ ঘৰৰ সিপাৰলৈ বাপজান মামা সৰ্বা ককা শশী ককাৰ ঘৰ ডক্টৰ জগন্নাথ ককা দেখাত বৰ শুৱনি সৃষ্টপুষ্ট ওখ বগা এজন সভা শুৱনি পুৰুষ তেখেতৰ দেউতাক আছিল গৌৰী ককা গৌৰী ককাৰ বহুত ছোৱালী আছিল যদিও ল'ৰা নাছিল সেয়ে এটি পুত্ৰ সন্তান হোৱাৰ কামনাৰে তেখেতে হেনো নিজে নিজৰ ঘৰৰ পৰা বৰপুখুৰী পাৰৰ শিৱ মন্দিৰলৈকে মাটিত দীঘল দি পৰি্তাংগে প্ৰণাম কৰি কৰি শিৱক প্ৰাৰ্থনা জনাইছিল জগন্নাথ ককাই দ্বিতীয় মহাযুদ্ধত মধ্যক্ষেত্ৰত এখন ভৰি হেৰুৱাইছিল জগন্নাথ ককা যুদ্ধক্ষেত্ৰত আহত হোৱাৰ সময়ত তেখেতৰ বায়েক শ্ৰী দুৰ্গা আইতাই আমাৰ পুৰণা আমোলাপট্টিৰ নামঘৰত কেনেকৈ দীঘল দি পৰি পৰি কান্দি নামঘৰৰ ৰাধাকৃষ্ণক ককাৰ জীৱন ৰক্ষাৰ কাৰণে প্ৰাৰ্থনা কৰিছিল সেই কথা ৰিণিকি ৰিণিকৈ মোৰ আজিও মনত পৰে জগন্নাথ ককাই কটা ভৰিখনত কাঠৰ ভৰি লগাই লৈছিল আৰু কেতিয়াবা কাছিত কাঠৰ ভৰিখন খুলি আমাক দেখুৱাইছিল তেনেকৈয়ে তেখেতে এজন সু চিকিৎসক আৰু আগশাৰীৰ সমাজকৰ্মী হিচাপে জীৱন নিৰ্বাহ কৰিলে তেখেতৰ এনে ব্যক্তিত্ব আছিল যে তেখেতৰ প্ৰত্যয় ভৰা এষাৰ মাততে ৰুগ্নজনো সুস্থ হৈ উঠে বিহু সংক্ৰান্তিত তেখেতে ৰিক্সাখনত উঠি ইমূৰৰ পৰা সিমূৰলৈ গাঁওখনত ঘূৰি ঘূৰি আটাইৰে কুশল মংগলৰ বতৰা লয় গাঁৱৰ মানুহৰ পৰা চিকিৎসাৰ ফিজো কেতিয়াও নলয় গৌৰী ককাৰ লগত আকৌ মোৰ সম্বন্ধটো আছিল বেলেগ তেখেতে আৱাসন জয়ন্তী আদি আলোচনী গোটাই আনি মোক সেই সৰুৰে পৰাই পঢ়িবলৈ দিছিল জগন্নাথ ককাৰ এগৰাকী বায়েক আছিল বাল বিধৱা ভৱানী আইতা তেখেতে আমাৰ ঘৰৰ সন্মুখৰ স্কুলখনত কাম কৰিছিল আৰু মোক পঢ়ুৱাইছিলোঁ জগন্নাথ ককাৰ ঘৰৰ ওচৰতে নামজ্বলা হেডমাষ্টাৰ ৰত্ন ককাৰ ঘৰ তেখেতে বেজবৰুৱা হাইস্কুলৰ দায়িত্ব সুখ্যাতিৰে বহন কৰিছিল ডাঙৰ ডাঙৰ উজ্জ্বল চকুৰে শকত আৱদ্ধ গম্ভীৰ ব্যক্তিত্বৰ মানুহ আছিল এই ককা তেখেতৰ প্ৰতীকৰ কাষত এটা পুৰণি শিলৰ মূৰ্তি আছিল সেই মূৰ্তিটোৱে ঘৰখনৰ গাম্ভীৰ্য আৰু বহাইছিল তেখেতসকলৰ ঘৰৰ ওচৰত আৰু আমাৰ ঘৰৰ ধাপৰ সিপাৰে আছিল আগতে উল্লেখ কৰা ভগধৰ ঠাকুৰৰ ঘৰ দেউতাৰ লগত এই মামাজনৰ বন্ধুত্ব থকাৰ কাৰণে তেখেতসকলৰ বাৰীখন দেউতাই তেনেই কম দামতে তেখেতক বোলে দি দিছিল তেখেত নিৰ্জু অথচ সুদক্ষ শিক্ষক আছিল তেখেতৰ কন্যা সন্তান আছিল দহগৰাকী তাৰে এগৰাকীৰ নাম আছিল ভৱানী ঠাকুৰ এই ভৱানী বাইদেউক আমাৰ দেউতাই তুলি লোৱাৰ নিচিনাকৈ লৈছিল আমাৰ ঘৰখনৰ লগতে সেই ঘৰখনৰ ইমান মিল আছিল যে অহা যোৱা কৰিবৰ কাৰণে বাৰীৰ চুকে চুকেৰেও বাট আছিল আমাৰ ঘৰৰ সোঁহাতে আছিল এখন গায়ন গাঁও গায়ন গোৱা অব্ৰাহ্মণ এই লোকসকলক আহোম ৰজাৰ দিনতে ধৰ্মীয় তিথি পৰৱত গায়ন গাবলৈ ভাৰ দিয়া হৈছিল এওঁবিলাকে আমাৰ খেতিৰ মাটিও আধি লৈছিল পানীও আমাৰ ঘৰৰ ডাঙৰ পুখুৰীটোৰ পৰাই খাইছিল পানী নিবলৈ অহা তেওঁবিলাকৰ কাষত কলহ লোৱা জীয়ৰী বোৱাৰীৰ শাৰীবোৰ যেন মোৰ চকুৰ আগত এতিয়াও ভাহি আছে আমাৰ ঘৰৰ সন্মুখৰ পকা ফুলটোৰে সোমাই যোৱা আলিটোৱেই আমাৰ গাঁওখনলৈ সোমাই যোৱা আলি আমাৰ ঘৰৰ সন্মুখত আছিল মোৰ ডাঙৰ মাৰ ককায়েক লোকনাথ চাং কাকতিৰ ঘৰ আমি তেখেতক অকল মামা অৰ্থাৎ অকলশৰীয়া মামা বুলি মাতিছিলোঁ অকল মামাৰ ঘৰৰ কাষতে পদূলিত কৃষ্ণচূড়াৰ ফুলেৰে বংশী ককা বাচা ককা খুদু ককা পদু ককা আদিৰ ঘৰ তাৰ সিফালে ৰঙা জবা ফুলৰ সেজেৰে চাহানচা দুলাইটিৰ ঘৰ তেখেতৰ পুত্ৰ নুৰল ইছলাম ককাইটি পাছলৈ কটন কলেজৰ প্ৰিন্সিপাল হৈছিল তেওঁলোকৰ ঘৰৰ সিফালে ঠাকুৰপতি আমাৰ ঘৰৰ সন্মুখৰ সোঁফালে দুই নম্বৰ প্ৰাইমেৰী ৰত্নভাগ প্ৰাইমেৰী স্কুল সেইখন মিনি বাইদেউৰ স্কুল বুলিও খ্যাত স্কুলখন পাৰ হৈয়ে নিকুঞ্জ ভাগৱতী ৰত্ন ভাগৱতী আৰু সুৰেণ ভাগৱতীৰ বাসস্থান নিকুঞ্জ ভাগৱতীৰ অৰ্থাৎ নিতাই মামাই কাছাৰীত কাম কৰিছিল তেখেত ওখ পাখ নাকমুখ জোঙা বৰ ধুনীয়া মানুহ আছিল তেখেতে দীঘল বগা কামিজ চিকচিকাই থকা পামচু জোতা বা চেণ্ডেল পিন্ধিছিল নিতাই মামাৰ ঘৰলৈ গ'লে আবেলি গা জ্বলোৱা মগু বুট খিচমিচ আৰু মাজে মাজে আপেল খাবলৈ দিছিল নিতাই মামাৰ ভায়েক ৰত্ন মামা অৰ্থাৎ ফণী ভাগৱতী থুলন্তৰ পুৰুষ আছিল তেখেতসকলৰ ঘৰত বাৰ্ষিক কালী পূজা পাতিছিল আৰু ৰত্নমামাই নিজেই ছাগলী বলি দিছিল আমি কালী পূজালৈ কেতিয়াবা গ'লেও ভয়তে গোখানি কেতিয়াও নাচাইছিলোঁ জা জলপানৰ লগত দিয়া তিলৰ লাড়ু খাবলৈ ভাল পাইছিলোঁ তেখেতসকলৰ ঘৰত এটা ডাঙৰ ডবা আছিল গধূলি হ'লে ডবাত কোব মাৰে আৰু আমি তেতিয়াই লৰালৰিকৈ হাত ভৰি ধুই গোঁসাই ঘৰত সোমাই প্ৰাৰ্থনা কৰি ফলি পুথি হাতত লওঁ ভাগৱতী পৰিয়ালৰ তেতিয়াৰ দিনতে খ্ৰীষ্টানপট্টিত এটা ধানৰ মিল আছিল তেখেতসকলৰ সৰু ভায়েক সুন্তি মামা অৰ্থাৎ সুৰেণ ভাগৱতী আছিল কেয়াপট্টিত এখন কাপোৰৰ দোকান ভাগৱতী পৰিয়াল আৰু ঠাকুৰ পৰিয়ালৰ ল'ৰা ছোৱালীৰ সৈতেই আমি সৰুকালি ধেমালি ধুমূলা কৰিছিলোঁ গায়ন গাঁৱৰ ল'ৰা ছোৱালীবিলাকৰ দুই একে পাছলৈ আমাৰ লগত খেলিবলৈ আহিছিল বিশেষকৈ কইনা দৰাৰ বিয়া পতাৰ মৌ মিঠা সোঁৱৰণী এতিয়াও মনত আছে ভাগৱতী মামাহঁতৰ ঘৰৰ ওচৰতে আছিল কুলবৰুৱা মামাহঁতৰ ঘৰ তেখেত কাছাৰীত নাজিৰ আছিল গায়ন গাঁৱৰ মাজতে আছিল আন এজন সুখ্যাত শিক্ষক গোলাপ গোস্বামীৰ ঘৰ গায়ন গাঁও পাৰ হৈ কিছু আগলৈ আছিল সুশীল মামা অমূল্য মামাৰ ঘৰ অমূল্য মামালৈ মই কিয় ইমান ভয় কৰিছিলোঁ নাজানো তেখেতে মাকণী দৰৱ খালিনে এই বুলি ডাঙৰকৈ সুধিলেই মই ভয়ত ঠক ঠকককৈ কঁপিছিলোঁ আৰু যিমান তিতা দৰৱ হ'লেও খালোঁ মামা খালোঁ বুলি তৎক্ষণাত খাইছিলোঁ সেই সময়ৰ আমাৰ সেই পুৰণা আমোলাপট্টি অঞ্চলটোত মানুহবোৰে কৰা চাকৰিবোৰ হ'ল বেছিভাগেই কেৰাণী কোনোবাই কাছাৰীত নাজিৰ পেচকাৰ কোনোবাই মিউনিচিপেলিটিৰ কেৰাণী টেক্স কালেক্টৰ বেংকত বাগানৰ স্কুলৰ কাম কৰিছিল দুই একৰ পাম আছিল অলপ দূৰৰ পালেঙী বেতবাৰীৰ পিনে বাকীসকল আছিল কৃষিজীৱী খেতিয়ক দৈৱজ্ঞ ব্ৰাহ্মণ আৰু ব্ৰাহ্মণসকলে নিজে হাল নাবায় মাটি আধি দিয়ে নহয় ঘৰতে মানুহ ৰাখি খেতি কৰায় দুই চাৰিৰ ব্যৱসায়ো আছিল কলিকতাত পাছ কৰি অহা বা ডিব্ৰুগড়ৰ বেৰী হোৱাইট স্কুলৰ ডাক্তৰসকলো কম চোকা নাছিল মাটি নথকা চাকৰি জীৱীসকলৰ অৱস্থা আঁকালো নাই ভঁৰালো নাই এনেধৰণৰ আছিল মাটি থকা আৰু চাকৰিও থকাসকলৰ অৱস্থা গপ গপীয়া আছিল ব্যৱসায় কৰিব জনাসকলৰ অৱস্থা বেছ ভাল আছিল আনহাতে ব্যৱসায় কৰিবলৈ সৰ্বসাধাৰণৰ টকাও নাছিল মনো নাছিল দুই এঘৰেহে ৰাইচ মিল আদি খুলি স্ব সংস্থাপন কৰিছিল মাৰোৱাৰীসকলৰ ব্যৱসায় আছিল খাদ্য বস্তু কানি কাপোৰ আদিৰ ব্যৱসায় কৰিবলৈ ভিতৰুৱা গাঁৱতো মাৰোৱাৰীসকল বহিছিলগৈ খুন্দিৰ বিনিময়ত টকাও ধাৰে দিছিল বিহাৰীসকলেও খোৱা বস্তুৰ দোকান দিছিল কাবুলী তেতিয়া দেখা মনত নপৰে গাখীৰ খৰি আদিৰ ব্যৱসায় অসমীয়া মানুহেই চলাইছিল আমাৰ ঘৰত কুণ্ডা হিচাপে খৰি দেখিছিলোঁ সেইবোৰ হাজিৰা কৰা মানুহে কুঠাৰেৰে ফালি চলা চলা কৰিছিল আৰু খৰি ঘৰত থৈ দিছিল আমাৰ ওচৰ চুবুৰীয়া হিচাপে থকা আৰু আধি মাটি লৈ খেতি কৰা আমাৰ ঘৰুৱা কাম কাজবোৰত সহায় কৰা মানুহ আছিল পোনাই কাই কান্দোৰা কায় গেনা কায় অকণ কাই এইসকল লোক দেউতাই প্ৰায়বিলাককে এটা এটা উপনাম দি মাতিছিল কান্দোৰাক মাতিছিল ঠিকাদাৰ বুলি গাখীৰীয়া মানুহজনক মাতিছিল কেম্প বেল চাহাব বুলি আৰু জেওৰা দিয়া মানুহ ইন্দ্ৰিয়া স্বৰক মাতিছিল পাখি মেধি বুলি সেইদৰে আৰু অজস্ৰ নাম কেম্পেল ককায়ে ঝোলা গাঁৱৰ পৰা ডাঙৰ কঢ়িয়াত গাখীৰ লৈ আহিছিল পুলৰ মাজেৰে গ'লে পোৱা যায় আমাৰ গাঁওখন শিৱসাগৰৰ আমাৰ অঞ্চলটো বুজাবলৈ গাঁও শব্দটো ব্যৱহাৰ কৰা হৈছে আমাৰ অঞ্চলটো শিৱসাগৰ টাউনৰ মাজমজিয়াত এই অঞ্চলত আমোলাসকল বাস কৰে কাৰণে নাম হ'ল পুৰণা আমোলাপট্টি কোনোবাই কোনোবাই গণকপট্টি বুলিও কয় আমাৰ বৃহৎ অঞ্চলটোক অৰ্থাৎ অসম ট্ৰাংক ৰোডৰ দুয়ো কাষৰ অঞ্চলটোক কিন্তু কোনোৱে চুবুৰী বা পাৰা নুবুলিছিল তাৰ ঠাইত বুলিছিল গাঁও আৰু এতিয়াও ব্যৱহাৰ হয় গাঁও শব্দটোৱেই যেনে গাঁও ফুৰি আহোগৈ অৰ্থাৎ চুবুৰীয়াৰ ঘৰত মাত লগাই আহোগৈ গাঁওখনৰ গোটেইখিনি মানুহকে নিমন্ত্ৰণ কৰিব লাগিব অৰ্থাৎ চুবুৰীটোৰ আটাইখিনি মানুহক ইত্যাদি ইত্যাদি এই গাঁও শব্দটো চুবুৰীৰ অৰ্থত অৱশ্যেই মুখে মুখে চলা শব্দ আনহাতেদি যিমান দূৰ মনত পৰে এইটোও সত্য যে শিৱসাগৰত ভাৰতে স্বাধীনতা পোৱাৰ পাছলৈকে ইলেক্ট্ৰিচিটিয়েই হোৱা নাছিল আৰু সমৃদ্ধিশালী গাঁও এখনৰহে প্ৰকৃত ৰূপ আছিল তাৰ প্ৰথম ঘৰটোৱেই আমাৰ দিন মামাৰ ঘৰ তেখেতৰ মামী ইমান সাদৰী আৰু প্ৰখৰ বুদ্ধিমতী আছিল যে কথাবোৰ যেন এতিয়াও কাণত বাজি থাকে অতি নিৰ্জু দিনমামায়ো কাছাৰীত পেচকাৰ চাকৰি কৰিছিল দীনমামাই বৰ সুন্দৰকৈ জন্মাষ্টমীৰ নাম লগাব পাৰিছিল দীনমামাৰ ঘৰৰ পিছতেই ভৱমামাৰ ঘৰ তেখেতৰ ল'ৰা বৰ্তমানৰ গল্প লেখক মুকুট বৰদলৈ তাৰ পাছত আগলৈ আমাৰ ঘৰখনৰ লগত অতি ঘনিষ্ঠ সম্পৰ্ক থকা গণেশ চাংকাকতি মামাৰ ঘৰ তেখেতৰ কথা পাছলৈ বিভিন্ন সময়ত উল্লেখ কৰা হ'ব তেখেতৰ ককায়েক ৰত্নমামা আছিল টেক্স কালেক্টৰ তেখেতসকলৰ সৈতে প্ৰায় লগালগিকৈ আছিল বাপুকন মামা ককৈ ককা পূৰ্ণ ককা আৰু ধন ধনহঁতৰ ঘৰ পূৰ্ণ ককা আছিল অতি নিষ্ঠাবান সুদক্ষ শিক্ষক নাট্য মন্দিৰৰ সন্মুখৰ দুখীয়া এক নম্বৰ টাউন প্ৰাইমেৰী স্কুলটো তেখেতৰ হাততে জাকত জিলিকাকৈ গঢ় লৈছিল তেওঁবিলাকৰ ঘৰৰ কাষতে আছিল বাওঁহাতে কঠালী মামাৰ অৰ্থাৎ ৰশিধৰ ঠাকুৰৰ ঘৰৰ ওচৰতে বৰ্তমান গণেশ গোহাঁইৰ ঘৰ তেখেতৰ ঘৰ তেওঁলোকৰ সেই অঞ্চলটোক বকুলতলৰ বাৰী বুলি জনা গৈছিল এই বকুলতলৰ প্ৰকাণ্ড মাটিখিনিয়েই আছিল প্ৰাচীন সম্ভ্ৰান্ত বংশৰ বিখ্যাত কৃষ্ণপ্ৰাণ চাংকাকতিৰ হাউলী আমাৰ বৰমা সেই কৃষ্ণপ্ৰাণ চাংকাকতিৰে নাতিনী এটা সময়ত সেই বকুলতলতে উকিল দোলেশ্বৰ চাং কাকতিৰ নিবাসো আছিল তেখেতৰ ককায়েক উকিল জিৱেশ্বৰ চাং কাকতিয়েই কবি নলিনীমালা দেৱীক বিয়া কৰাইছিল দোলেশ্বৰ চাং কাকতিৰ দুটি ল'ৰা আছিল পুলি পুলিন মামা আৰু ননী মামা তেওঁলোক অতি সুকন্ঠী আছিল আৰু এই গুণৰ বেছিভাগ দেউতাকৰ পৰাই লাভ কৰিছিল দোলেশ্বৰ চাং কাকতিৰ বিয়া কবি নলিনীমালা দেৱীৰ ভনীয়েকৰ লগত হৈছিল এখেতসকলৰ ঘৰৰ আগলৈ ভূধৰ ঠাকুৰৰ ঘৰ তাৰ কাষতে আছিল মোৰ পৰম শ্ৰদ্ধেয় সৰুকালিৰ শিক্ষক গুণমামাৰ ঘৰ গুণমামাই তেখেতসকলৰ ঘৰত ন খোৱা পতাৰ দিনা মোক আৰু ভনীজনীক স্কুলৰ পৰা বাহিৰে বাহিৰে লৈ গৈছিল বহুত মানুহৰ শাৰীত একেলগে বহুৱাই আমাক ভাত খুওৱা কথা এতিয়াও মনত পৰে গুণমামাৰ ঘৰৰ ওচৰতে বাপু মামা অৰ্থাৎ অতুল শৰ্মা আৰু সৰু পুনাহঁতৰ ঘৰ বাপু মামাৰ দেউতাক আছিল ৰাধা ককা যিজনে অতি সুললিতকৈ বৰগীত গাব পাৰিছিল বাপুমামা আছিল আধুনিক গান আৰু ৰাগ প্ৰধান গানৰ শিক্ষক তেওঁলোকৰ ঘৰৰ ওচৰতে আছিল আমাৰ বিখ্যাত পুৰণা আমোলাপট্টিৰ নামঘৰটো নামঘৰৰ সিপাৰে যোগেন চাংকাকটি ককা গিৰিণ চাংকাকতি ককাৰ হাউলী গিৰিণ চাংকাকটি ককাৰ বৰ কৃত শিক্ষক আছিল যোগেন ককাৰ নাম আছিল অভিনয়ত তাৰ পাছত আছিল ফণী শৰ্মা হেম শৰ্মা লক্ষী শৰ্মা এইসকলৰ হাউলী ইয়াৰ ভিতৰত ফণী মামাই লোকেল ব'ৰ্ডত আৰু হেম মামাই কাছাৰীত আৰু লক্ষী মামাই বেজবৰুৱা হাইস্কুলত শিক্ষকতা কৰিছিল এওঁবিলাকৰ ঘৰবোৰ যৌথ পৰিয়ালৰ ঘৰ আছিল আৰু স্বাভাৱিকতে ঘৰবিলাকত বহুত ল'ৰা ছোৱালী আছিল আমি অকলশৰীয়াকৈ থাকিব লাগে বাবে অৰ্থাৎ বহুত ল'ৰা ছোৱালী একেলগে থাকিবলৈ নাপাওঁ বাবে মোৰ আৰু ভণ্টীৰ বৰ দুখ লাগিছিল এতিয়া কিছু আঁতৰলৈ গ'লেও তেতিয়া ফণীমামাহঁতৰ মাটিতে আনজন অতি জনপ্ৰিয় ডাক্তৰ ভৱমোহাই ঘৰ লৈছিল তেখেত মিলিটেৰী ডাক্তৰ আছিল দ্বিতীয় মহাযুদ্ধৰ পাছত চাকৰি শেষ হোৱাত শিৱসাগৰলৈ আহি শিৱসাগৰতে থকাৰ সিদ্ধান্ত লৈছিল তেখেত অৱশ্যে যোৰহাটৰ মানুহ আছিল বিয়াহে কৰাইছিল শিৱসাগৰৰ পৰা এইখন ঘৰৰ লগতো আমাৰ সম্বন্ধ বৰ নিবিৰ হৈছিল শিৱসাগৰলৈ আহি ডাক্তৰ মহাই অন্য চাকৰি নকৰি প্ৰাইভেট প্ৰেক্টিছ কৰিবলৈ লৈছিল এখেত এজন অতি সফল চিকিৎসক আছিল আৰু ৰাইজৰ অনুৰোধত চিকিৎসাৰ কাৰণে চাইকেল মাৰি একেলগে দিচাংমুখ দিখ মুখলৈকে গৈছিল তাৰ সিপাৰে চানা ককা অৰ্থাৎ শশী ককাৰ ঘৰ চানা ককাৰ ঘৰৰ ওচৰতে অধ্যাপকৰ ঘৰ আৰু সেইটো লাইনৰ প্ৰায় শেষত আছিল হেমন্ত বৰদলৈৰ ঘৰ তাৰ ওচৰতে মইনা মামাৰ ঘৰ মইনা মামাৰ মাক ভাকৰি আইতা নামে গুণে সকলোতে আগভাগ লোৱা বৰ সাদৰী আইতা আছিল আলিটোৰ ইপাৰলৈ কণমই নামাৰ ঘৰ সেইখিনিতে বোধ হয় এগৰাকী আইতাৰ ঘৰ আছিল যাৰ নাম আছিল হুমথিৰা ফাগুন কি চ'ত মাহত উৰুঙা পচোৱা বলা এদিন হুমথিৰা আইতাৰ একমাত্ৰ ল'ৰাটো চিৰদিনৰ কাৰণে দিখৌৌ দৈৰ পানীত পৰি হেৰাইছিল আইতাৰ গগন ফলা আৰ্টনাত পচোৱা বলিলেই মোৰ আজিও মনত পৰে কণমইনা মামাই খোল বজাই নামঘৰত জন্মাষ্টমীৰ এমাহ আগৰ পৰাই গোপ বালকসকলৰ নাচৰ আখৰা কৰাইছিল কণমইনা মামাৰ ঘৰ পাৰ হৈ আমাৰ ঘৰৰ ফালে উজাই আহিলে ইন্দু ফুকন দদাইদেউৰ ঘৰ তেখেত কাছাৰীত কাম কৰিছিল সদায় বগা ঢকঢকীয়া হাত দীঘল কামিজ পিন্ধা ফুকন দদাইদেউ এতিয়াও যেন চকুৰ আগতে আছে তেওঁৰ ঘৰ পাৰ হৈ ৰুদ্ৰমামা ফুকন মামাৰ ঘৰ ৰুদ্ৰমামাৰ মামী জামিনী বাইদেউ আছিল পাছলৈ ফুলেশ্বৰী স্কুলৰ শিক্ষয়িত্ৰী মই ক্লাছ ফ'ৰ মানত পঢ়ি থাকোঁতে জামিনী বাইদেৱে মেট্ৰিক পাছ কৰি উঠি ফুলেশ্বৰী স্কুলত শিক্ষয়িত্ৰী হিচাপে সোমাইছিল জামিনী বাইদেউ আছিল অমূল্য মামাৰ ভনীয়েক তাৰ আগলৈ ভেদেং আইতা নাজিৰণী আইতা আৰু কট ককাৰ ঘৰ কট ককাৰ তীৰ্থভ্ৰমণ কৰি ঘূৰি ফুৰিছিল তেখেতে বিভিন্ন তীৰ্থৰ বিচিত্ৰ কথাবোৰ আমাৰ ঘৰখনত এনে জীৱন্তভাৱে কৈছিল যে খোৱা বস্তুবোৰৰ বিৱৰণ দিওঁতে আমাৰো লোভ লাগি গৈছিল কত ককাই আৰু এটা কাম কৰিছিল তেওঁ কৃষ্ণৰ দৰে নিজকে ভাবি লৈ গাঁওখনৰ গৰুবোৰ চৰাই চৰাই ফুৰিছিল দ্বিতীয়তে নামঘৰত বিগলিত কণ্ঠেৰে কাকতি ঘোষা গাইছিল কিমতে ভকতি কৰিব তোমাত সৰিয়ে ককাৰ কণ্ঠস্বৰটো মোৰ এতিয়াও শুনা যেন লাগে আৰু আবেগত এতিয়াও মোৰ চকু পানী ওলাই আহে এইখিনিতে কানাই মামা গোবিন্দ মামা মনেশ্বৰ দাইটি ৰিপু দাইটি আদিৰো থকা ঘৰ ইয়াৰ ওচৰতে আৰু এঘৰ মানুহৰ ঘৰ আছিল ঘৰখন হ'ল ডিঙিত গঁড়ল থকা পখিলা বাইৰ ঘৰ তেওঁৰ এষাৰ কথা আজিও মনত পৰি বুকুখন বিষাই উঠে আনন্দয়ো যে মানুহৰ মনলৈ বিষাদ আনিব পাৰে তেওঁৰ কথা এষাৰৰ পৰাই ধৰিব পাৰি পৰীক্ষাৰ ৰিজাল্টৰ দিনা যেতিয়া মোৰ ল'ৰাকেইটাই হাঁহি ফূৰ্তি কৰি ঘৰলৈ আহে তেতিয়া মোৰ মনে ধৰে ইহঁতে পৰীক্ষাত পাছ কৰিলে লগে লগে মোৰ বুকুখন চিৰিংকৈ উঠে কাৰণ সিহঁতকতো এতিয়া ফলি পুঠি নতুনকৈ কিনি দিব লাগিব টকা পাম ক'ত আগলৈ আৰু অলপ ট্ৰাংক ৰ'দলৈ ওজাই আহিলে টংকেশ্বৰ ঠাকুৰ বৰদেউতাৰ ঘৰ পোৱা যায় গহীন গম্ভীৰ বৰদেউতাৰ ঘৰত বাৰ্ষিক ফাকুৱা পূজা হৈছিল আনন্দত উত্তৰাৱল ফাকুখেলা ৰাইজক লগত লৈ বৰদেউতাই ৰাধাকৃষ্ণৰ সৰু পিতলৰ মূৰ্তি শিৰত লৈ গোঁসাই ফুৰাইছিল সেই ফাকুৱা উৎসৱত আমিও সৰুৰে পৰাই জড়িত আছিলোঁ গোঁসাই ফুৰাওঁতে আমিও লগে লগে ফুৰোঁ তেতিয়া কেৱল শুদ্ধ ফাকুৰহে ব্যৱহাৰ আছিল বৰদেউতাৰ ঘৰৰ পিছতে তেখেতৰ ভায়েক মাধৱ ঠাকুৰৰ ঘৰ তেখেতক বুলিছিলোঁ মাধৱ মামা তেখেতে যে মোক কেনেকৈ মৰম কৰিছিল লিখি বুজাব নোৱাৰোঁ ইটোত হ'ব মোৰ মাজনীয়ে খাব সিটোত হ'ব মোৰ মাজনীয়ে খাব বুলি মোলৈ বস্তু পঠাইছিল চিকাৰত যদি কপৌ এটা পায় তাকো ঘৰত খাবলৈ নিদি মোলৈ পঠাব পাছত মোৰ কৰ্মজীৱনত গুৱাহাটীৰ চানমাৰীৰ ঘৰত থাকোঁতে তেখেতক নিজ হাতেদি ৰান্ধি এসাঁজ ভাত খুৱাইছিলোঁ এগিলাচ গাখীৰ খুৱাইছিলোঁ সেই কথাটোকে তেখেতে মৃত্যুলৈকে দখৰ আগত বসা নিলে তাৰপিছতে পৰে বাপদাদাহঁতৰ ঘৰ বাপদাহঁতো শিৱদৌলৰে ঠাকুৰ অৱশ্যে ঠাকুৰপতিত শিৱদৌল দেৱীদৌল বিষ্ণুদৌল আটাইকেইটাৰে পূজাৰী ঠাকুৰসকল আছিল সেই ঠাকুৰপতিৰে সন্মুখত আছিল নামজ্বলা দুৰ্গা প্ৰসাদ উকিল তেওঁবিলাকৰ ঘৰত বাৰ্ষিক দুৰ্গা পূজাও হৈছিল প্ৰখ্যাত নামজ্বলা আধুনিক নাট্যকাৰ হিমেন বৰঠাকুৰ বৰ্তমান আমেৰিকাৰ নিবাসী পিতৃ পুৰুষ কুমুদেশ্বৰ বৰঠাকুৰৰ জন্মস্থানো এই শিৱসাগৰৰ ঠাকুৰপতিয়েই নাট্যশিল্পী ইন্দ্ৰেশ্বৰ বৰঠাকুৰৰো ঘৰ এই ঠাকুৰপতিতেই ঠাকুৰপতি পাৰ হৈহে ষ্টেচন চাৰিআলি আৰু তাৰো আগলৈ হ'ল ৰেল ষ্টেচনটো এতিয়াৰ শিৱসাগৰ চহৰৰ ৰূপ একেবাৰে সলনি হ'ল অ' এন জি চি অহাৰ পৰা শিৱসাগৰত নতুনকৈ কিমান যে মানুহ বহিল মই সৰুকালিতে দেখা ঠাইখনৰ ৰূপটোহে যিটো ৰিণিকি ৰিণিকি মনত আছে সেইটোহে লিখিবলৈ চেষ্টা কৰিছোঁ শিৱসাগৰৰ সম্ভ্ৰান্ত সকলো লোকৰ লগত আমাৰ ঘৰৰ সম্বন্ধ বৰ ভাল আছিল চলিহা দুৱৰা ভঁৰালী পৰিয়াল দৌল্লা পৰিয়াল জিন চিন চাহাব আদিৰ লগত আমাৰ ঘৰুৱা সম্বন্ধ আছিল আমাৰ অতি মৰমৰ ঠাইখনৰ শিৱসাগৰ নামটো শিৱসাগৰ পুখুৰী আৰু তাৰ দক্ষিণ পাৰত থকা শিৱদৌলৰ পৰাই হৈছিল আহোম স্বৰ্গদেউ শিৱসিংহৰ সোতৰশ চৌত্ৰিছ ৰাজত্বকালত বৰৰাণীয়ে এই পুখুৰী খন্দাইছিল কোনো কোনোৱে কৈছিল ৰজা শিৱসিংহৰ নামেৰে পুখুৰীৰ নাম শিৱসাগৰ পুখুৰী ৰখা হৈছিল আন এটা মত অনুসৰি মন্দিৰটো ভগৱান শিৱৰ নামত উৎসৰ্গা কৰাৰ কাৰণেহে শিৱসাগৰ নাম হ'ল মন্দিৰৰ ভিতৰত কুণ্ড আৰু লিংগ দুয়োটা আছে শিৱদৌল সোণৰ বৃহৎ কলচীৰ সৈতে বৰ গাম্ভীৰ্যপূৰ্ণ মন্দিৰ মন্দিৰটো কৰদৈশীৰ শিলেৰে সজা মাটিমাহ বৰা চাউল হাঁহ কণীৰ আঠাৰে এইবোৰ সজা হৈছিল তেতিয়াৰ দিনত চিমেণ্ট নাছিল শিৱদৌলত বছৰি অতি ধুমধামেৰে শিৱৰাত্ৰি উৎসৱ পালন কৰা হয় মন্দিৰটোৰ সোঁৱে বিষ্ণুদৌল বাওঁৱে দেৱীদৌল আটাইকেউটা মন্দিৰতে সুন্দৰ ভাস্কৰ্য আছে এই দৌলকেইটাৰ প্ৰাংগণত বছৰি মাঘী মেলা আৰু অখণ্ড নাম কীৰ্তন হয় তেনেকৈয়ে বিষ্ণুদৌলত হয় ঘাইকৈ ৰথযাত্ৰা উৎসৱ আৰু দেৱী দৌলত হয় দুৰ্গোৎসৱ আহোম স্বৰ্গদেউসকলৰ দিনৰ পৰা হাঁহ ছাগলী পাৰ আদিৰ বলি সপ্তমী অষ্টমী নৱমী তিথিৰ দিনা দুৰ্গা দেৱীৰ নামত আগবঢ়োৱা হৈছিল শিৱসাগৰৰ দক্ষিণ পশ্চিমে আছে বৃহৎ জয়সাগৰ পুখুৰী আৰু দৌল ইয়াত প্ৰতি বছৰে জয়মতী তিথি উৎসৱ পাতি সতী জয়মতীৰ আদৰ্শ স্মৰণ কৰা হয় জয়দৌলৰ প্ৰাংগণত জয়মতী নাটকৰ দৃশ্যও অভিনয় কৰি দেখুওৱা হয় এই উৎসৱতো মানুহৰ অভূতপূৰ্ব সমাগম হয় এই মন্দিৰ ৰুদ্ৰসিংহ স্বৰ্গদেৱে মাতৃ জয়মতীৰ নামত নিৰ্মাণ কৰাইছিল সৰুতে শিৱসাগৰ নাট্য মন্দিৰত থিয়েটাৰ চোৱা আৰু পুৰুষ মানুহে নাৰীৰ ভাও লৈ থিয়েটাৰ কৰা মনত পৰে বিশেষকৈ সচজা ভঁৰালী দদাইদেউ সুৰেণ ভাগৱতী মামাই অতি সুন্দৰকৈ কৰা মহিলাৰ ভাওবোৰ আজিও বৰ সজীৱ হৈ মনত আছে সাধাৰণতে আমি সৰু থকা কালত পৌৰাণিক আৰু বুৰঞ্জীমূলক থিয়েটাৰেই বেছি আছিল শ্ৰীকৃষ্ণ নন্দ দুলাল নগা কোঁৱৰ কাৰেঙৰ লিগিৰি আনাৰ কলি এইবোৰেই আছিল নাটক আমাৰ লগৰ অমিয়া বেজবৰুৱা পুতুল বেথেল গিৰিজা কলিতা ৰেবেকা আচাও বাইদেউ প্ৰমুখ্যে এইসকলেই আছিল গান নাচৰ দৃশ্যত ওলোৱা মহিলা শ্ৰদ্ধ দদাইদেউ গীতিকাৰ পাৰ্বতী প্ৰসাদ বৰুৱায়ো নাটকৰ মাজত বৰাগী হৈ গীত গোৱা মনত পৰে তেখেত বৰ ধুনীয়া আছিল আমি মেট্ৰিক পাছ কৰা সময়মানৰ পৰাহে শ্ৰদ্ধে সত্যপ্ৰসাদ বৰুৱাৰ নাটক চাকৈ চকোৱা পৰাগ চলিহা ছাৰৰ সোণৰূপ নেওচি আদি মঞ্চস্থ হ'বলৈ ধৰে সেই সৰুকালি ইটো দৃশ্যৰ পৰা সিটো দৃশ্য ওলাবলৈ বহুত সময় লাগে আমি নেপথ্যৰ বেহেলাৰ ৰেপনি আৰু ড্ৰপচিনৰ প্ৰাকৃতিক দৃশ্য চাই চায়েই এঘুমতি দুঘুমতি মাৰোঁ দেউতাৰ লগত থিয়েটাৰ চাবলৈ যোৱাটো বৰ আনন্দৰ কথা আছিল মা বৰমাহঁতো মাজে মাজে গৈছিল শ্ৰদ্ধে মাধৱ ঠাকুৰ মামাই নগা কাপোৰ পিন্ধি হাতত জাঠি লৈ নগা চৰিত্ৰৰ ৰূপদান কৰা দৃশ্য এতিয়াও চকুৰ আগত আছে মোৰ দেউতাও আছিল অত্যন্ত নাট্যপ্ৰেমী তেখেত নিজে যেনে ৰসাল মানুহ আছিল অভিনয়ো তেনেকৈ কৰিছিল ৰসালকৈ সৰুতে দেখিছিলোঁ দেউতা ৰাজমিশ্ৰ ৰাজমন্ত্ৰী হোৱাৰ ভাও গলগলীয়া মাতেৰে ষ্টেজ জিনি পেলাইছিল সেই মন্ত্ৰীৰ লগত ৰজা হৈছিল মাধৱ ঠাকুৰ মামা নাটকৰ নাম পিছে মনত নাই দেউতাই যথেষ্ট নাটক পঢ়িছিল আৰু পাছলৈ মোকো কিনি কিনি দিছিল তাৰোপৰিও গণেশ চাংকাকতী মামা আৰু যোগেন চাংকাকতী ককাই কৰা অভিনয়ো মনত ৰৈ গৈছে সেইদৰে সভা শুৱনি পদ্মধৰ চলিহা ছাৰ মহেন কটকী দদাইদেউ গিৰিজা প্ৰসাদ বৰুৱা দদাইদেউ মুখ্যধা বৰুৱা দদাইদেউ উপেন কটকী দদাইদেউ পুষ্পধৰ চলিহা দলাইদেউ পৰাগ চলিহা ছাৰৰ অভিনয় বৰ মনোগ্ৰাহী আছিল এতিয়াৰ নাট্য মন্দিৰটো আমাৰ দিনত নাছিল পূবা পশ্চিমাকৈ থকা ঘৰ এটা আৰু মঞ্চহে আছিল কিন্তু সিয়েই অতি সজীৱ আছিল সকলোৰে প্ৰাণৰ গুঞ্জনেৰে এতিয়া ঠায়ে ঠায়ে হ'লবোৰ হ'ল কিন্তু আগৰ দৰে থিয়েটাৰ নাই জ্যোতি সংঘৰ যাদৱ ঠাকুৰ দাদা বিভূতি চলিহা হৰিশ ভাগৱতী দাদা চন্দী বৰুৱা আদিৰ যত্নত শিৱসাগৰৰ নাট্য পৰম্পৰা সজীৱ হৈ আছিল এতিয়া উত্তৰ পুৰুষসকলৰ হাতত কেনে ৰূপ লৈছে বিশেষ নাজানো সেইটো সময়ত আমাৰ দিনত বিহু বিয়া পূজা আদিৰ বাহিৰে আজিকালিৰ নিচিনাকৈ বাহিৰা উৎসৱৰ প্ৰয়োহৰ নাছিল সৰুতে নামঘৰত সময়ে সময়ে হোৱা পুতলা নাচ চাবলৈ যোৱা মনত পৰে সেইবিলাক নাচ ক'ৰ পৰা আনিছিল কোনে আনিছিল নাজানিছিলোঁ পুতলা নচোৱা মানুহজনে বোধ কৰোঁ নৰাৰ পেঁপা বজাই পুতলাবোৰৰ হৈ কথা কৈছিল তাৰ পাছত আন এজনে ব্যাখ্যা কৰি গৈছিল ঘৰলৈ আহি মই আৰু ভণ্টীয়ে নৰাৰে পেঁপা বজাই কথা কোৱাটো বৰ চখ হৈ পৰিছিল যিহকে দেখোঁ তাকে অনুকৰণ কৰোঁ তেনেকৈয়ে ভাওনাৰ ভীম বকাসুৰৰ বচন মাতিও গদা ঘূৰাইছিলোঁ তেতিয়াৰ মানুহবোৰৰ ঘৰবোৰত ড্ৰয়িং ৰুমো নাছিল চফা ছেট চকী বেঞ্চৰ ব্যৱহাৰো কম আছিল খিৰিকী বেছিভাগতে ৰ'দ নাছিল ৱৰ্ডাটো নাছিলেই বিচনাবোৰত বেড কভাৰৰো ব্যৱহাৰ নাছিল আনহাতে সমাজখনত বৰ মিলাপ্ৰীতি আছিল সকলোৱে সকলোকে মাত বোল কৰিছিল আহ যাহ কৰিছিল মতা মানুহ গ'লে ঘৰত থকা দুই চাৰিখন কাঠৰ চকীতে বহে যদিও মাইকী মানুহ গ'লে মাটিতে কঠ বা পাটি পাৰি বহিবলৈ দিয়া হয় ঘৰৰ ভিতৰত বেছিভাগ মাইকী মানুহেই হয় ঘৰত বোৱা কপাহী মেখেলা চাদৰ নহয় ৰঙা বা সেউজীয়া পাৰীৰ কপাহী বগা শাৰী পিন্ধিছিল কিছুমানে মুগাৰ ৰিহা মেখেলা সুদা গাতে পিন্ধি থাকিছিল বেছিভাগেই দীঘল কপাহী চেমিজৰ ওপৰতে মেখেলা চাদৰ পিন্ধিছিল মাইকী মানুহসকলে উৰণি লোৱাটো নিয়ম আছিল যাৰ কালি চেমিজৰ ওপৰত গৰম কাপোৰৰ ব্লাউজ বা ঊলৰ ব্লাউজ পিন্ধিছিল ফুৰিবলৈ গ'লে পেটিকোট ব্যৱহাৰ কৰিছিল আৰু তাৰ ওপৰত মুগাৰ বা পাতৰ ৰিহা মেখেলা আৰু আখি সূতাৰ চাদৰ বা পাটৰ চাদৰ লৈছিল উচ্চবৰ্ণ হিন্দুৰ ঘৰৰ সধবা মহিলাই কপাহী কাপোৰ সচৰাচৰ পিন্ধি বাহিৰত ফুৰিবলৈ নগৈছিল সাজ সজ্জা বৰ গাম্ভীৰ্যপূৰ্ণ আৰু মাৰ্জিত আছিল প্ৰায়ে তেল দিয়া চুলিত সেউতা ফালি সেউতাত সধৱাসকলে টিকটিকিয়া সেন্দুৰ লৈছিল কপালতো সেন্দুৰৰ ফুট কাণত কেৰু বা ফুল ডিঙিত মণি ডুগডুগি অথবা চেইন হাতত গোটা সোণৰ খাৰু পিন্ধা নিয়ম আছিলৰ মহিলাসকলে ঘৰতে বুকুত মেথনি বন্ধা মেখেলা আৰু গাত খনীয়া কাপোৰ বা ৰিহা লৈছিল উচ্চ বৰ্ণৰ মানুহৰ ঘৰত আবেলি ওচৰৰ মাইকী মানুহ ফুৰিবলৈ গ'লে ধৰা পীৰা তামুলী পীৰা কঠ বা পাটিত বহিবলৈ দি ঘৰৰ গৃহিণীগৰাকীয়ে হাউতকৰে তামোলৰ বতাহটো আনি তামোল কাটি থাকোঁতেই কুশলমংগল বাঁহ বাতৰিলৈ তামোল এখন প্ৰথমতে দিহে চাহপানী তপতাবলৈ যায় তুঁহ জুই ফুৱাই ফুৱাই জুই ধৰি পানী লোহাৰ ডেকটো তুলি দি পানী উতলিলে বাতি বা বানবাটিত চাহ বাকে কৰবাত কেতিয়াবা নাৰিকলৰ লাড়ু চাহৰ লগত ওলায় বেছিভাগে সুদা চাহকে ভিতৰৰ মজিয়াত আঠে বেঠে ঠাইখন এহাতেৰে মচি বহি লৈ বাতিটো দিয়াৰ নিয়ম আহিবৰ সময়ত চূণে ধপাতে তামোল অতিথিক খুৱাই পঠিওৱা হয় চাহ খাই উঠি তামোল নোখোৱাকৈ আহিলে অতিথিৰ লগতে লক্ষ্মী ঘৰৰ পৰা যায় বুলি বিশ্বাস কৰা হৈছিল তামোল চালি নোখোৱা ঘৰখনক বান্ধকেৰেপৰ ঘৰ বুলি ইটিকিং কৰা হয় ল'ৰা ছোৱালীৰ হাতত ডাব নাৰিকল এটুকুৰা মিচিৰি অকণমান ঘৰৰ বঙি চিৰাল তিয়ঁহ বগৰী ডালিম কল আদি থাকিলে বা পোৰা পিঠা পাতত দিয়া পিঠা মুড়িৰ লাড়ু বা অইন পিঠা পনাত এটা থাকিলে দিয়া হয় সেই সময়ত সম্বন্ধবোৰ বৰ মিঠা খাটি অসমীয়া সম্বন্ধ আছিল এতিয়াৰ দৰে বাৰে ভজোৱা নাছিল আংকল আণ্টি এইবোৰতো নাছিলেই খুড়াকক দাদা বুলি কোৱাৰো নিয়ম নাছিল ককায়েককহে দাদা দেউতাক মাকক পিতা আই দেউতা মা বুলিহে মাতিছিল তাৰপিছতে আহিল বাবা মা বাঙালী লোকসকলৰ আৰ্হিত এনে সম্বন্ধ ধৰি মাতিবলৈ মানুহে শিকিছিল তাৰ পাছত আহিল পাপা ডেডী মামী বহুতে বাপেক মাকৰ কথা পত্নীৰ কথাওতে ফাদাৰ মাদাৰ ৱাইফ মিছেছ বুলি ক'বলৈ লৈছিল তেতিয়া তেওঁলোকে বুজা নাছিল বিজতৰীয়া সম্বন্ধই নিজা সম্বন্ধ নথকাৰ কথাহে বুজায় অথচ ইমানবোৰ সুন্দৰ সম্বোধন অসমীয়া ভাষাত আছে আমাৰ বাই ভনী ককাই ভাই ডাঙৰ সৰু ভগ্নী ভাতৃ বুজাবলৈ বেলেগ বেলেগ সম্বোধন আছে যিটো আনৰ নাই বাঙালী বোন শব্দই বাই ভনী দুয়োটাকে বুজায় আমাৰ হ'লে বাইদেউ আৰু ভনী দুটা বেলেগ বেলেগ শব্দ আছে তেতিয়াৰ দিনত লগোৱা লিকচৌকো ককাই বাই আদি সম্বোধন ধৰিহে মতা হৈছিল কৃষি যুগত স্থায়ী মানৱীয় সম্বন্ধ গঢ়ি উঠে জীৱন ধৰি এই সম্বন্ধবোৰ থাকি যায় একে ঠাইতে ধীৰেৰে বহি নথকাটোৱেই হেনো মোৰ নিয়ম আছিল ঘৰৰ ভিতৰত হ'লে কিতাপ কাগজ বেৰৰ ছবি চাই বাহিৰত হ'লে বাৰীৰ ফুল শাক পাচলি চাই বাৰীৰ পুখুৰীত চৰি থকা হাঁহ চাই পাৰ গৰু ছাগলী পোৱালি খেদি ফুৰাটোৱেই মোৰ হেনো স্বভাৱ আছিল সৰিয়হ ফুল বা লাই ফুল দেখিলে হেনো তধা লাগি চাইছিলোঁ বেঙুনীয়া টেঙেচি ফুল আৰু পখিলা বিচাৰি পিনপিনাই ফুৰিছিলোঁ একো নাভাঙোঁ একো নিচিঙো সেইকাৰণে আটাই বৰ লক্ষী ছোৱালী বুলি মৰম কৰিছিল আবেলি মা বৰমাহঁতৰ লগত ফুৰিবলৈ গ'লে মতা মানুহবোৰক প্ৰায় শাকনিত কাম কৰা দেখিছিলোঁ কিছুমানে বনোৱা বা লগোৱাৰ লগত লৈ চোতাল চিকুণাইছিল জেওৰা দিছিল দুই একে খৰি ফালিছিল মতা মানুহবোৰে ঘৰত চুৰিয়া পিন্ধি প্ৰায়ে সুদাগাৰে কটাইছিল বাহিৰলৈ ফুৰিবলৈ গ'লে কামত গ'লে স্কুল অফিচ আদিলৈ গ'লে কামিজ বা পাঞ্জাৱী চাৰ্ট তাৰ ওপৰত ঊন বা ঊলৰ ছুৱেটাৰ কেতিয়াবা তাৰ ওপৰতো ঊলৰ গৰম ছাল বা এৰী চাদৰ লৈছিল দেউতাক সময়ে সময়ে কোট হাফ পেণ্ট পিন্ধি মূৰত মুগাৰ পাগুৰি মৰাও দেখিছিলোঁ কেতিয়াবা কোট হাফ পেণ্ট আৰু হেট পাছলৈ গৰম কাপোৰৰ পাঞ্জাবী চাৰ্ট কেতিয়াবা দেখি দীঘল কোট পিন্ধা দেখিছিলোঁ পাইজামা লুঙি আদি কেতিয়াও নিপিন্ধিছিল ঘৰত গেঞ্জি বা কাপোৰেৰে চিলোৱা গুল ডিঙিৰ ফটোহো পিন্ধিছিল পাছলৈ জৱাহৰ কোটৰ বৰ প্ৰচলন হৈছিল কেতিয়াবা কোটৰ ওপৰতো চেলেং চাদৰ এখন পেলাই লৈছিল ভৰিত জোতা মোজা ঘৰত হ'লে কাঠৰ খৰম পিন্ধিছিল মলা ধপাতৰ মলমলীয়া গোন্ধ বিয়পাই গুড় গুড়ি বা শুকা খোৱা নিয়মো পুৰুষসকলৰ আছিল আমাৰ ঘৰত ৰূপৰ ধোঁৱা খোৱা এটা এতিয়াও আছে ডাঙৰ গাৰুত আও যি দেউতাই গুড় গুড়ি খোৱা দৃশ্য যেন বৰ আৰামৰ এনেকুৱা লাগিছিল পাছলৈ শুকা এৰি দেউতাই মিক্সাৰ পকাই খোৱা দেখিছিলোঁ দেউতাই সৰুতে মোৰ কাৰণে পেয়ম্বুলেটৰ এখন কিনি দিছিল লগৰ ল'ৰা ছোৱালীবোৰে উঠিবলৈ চাৰি চকা লগোৱা কাঠৰ গাড়ী এখনো কৰাই দিছিল এইবোৰতে আমি উঠোঁ ঘৰৰ লগোৱাবোৰে চলায় ডাঙৰ আহল বহল আগ চোতাল পিছ চোতালতে বেছিভাগ ফুৰাই বাটলৈ মাজে সময়ে ওলালে লগুৱাবোৰে ঠেলি লৈ যায় মোৰ জন্মৰ আগৰে পৰা আমাৰ ঘৰত ভলুকা নামেৰে এজন ককাই আছিল আমাৰ ঘৰত মানিক কলীয়া নামেৰে দুটা ল'ৰা বহুত বছৰ জুৰি আছিল ভলুকা আমি ডাঙৰ হোৱালৈকে আছিল তাৰ পাছত আধা বলিয়াৰ দৰে হৈ দিশিঙে দিপাঙে ঘূৰি ফুৰা হ'ল আৰু তাৰ পাছত ক'ৰবাত হেৰাল তাহানিৰ দিনত মই দেখা লগোৱাবোৰে বাৰীঘৰ চাফা কৰা কাম ফুলনি শাকনিৰ কাম গৰু আৰু গোহালিৰ কাম খৰি ফলা জেওৰা জপনা তাঁতি চকোৱা দিয়া মৰণা মৰা পুখুৰীৰ পানী আনি বাথৰুমৰ চৌবাচাত থোৱা এনেবোৰ কামহে কৰিছিল পাকঘৰত কাম কৰা দূৰৰ কথা পাকঘৰত সোমাবলৈকে দিয়া নাছিল চিৰা ঢেঁকী দিবলৈ বা বহুৱা ধান শুকুৱাওঁতে লৰাই চৰাই দিবলৈও দিয়া নহৈছিল এইবোৰ আছিল ধুতি নীতিৰ কথা ঘৰৰ মানুহখিনিয়ে নিজে নিজৰ কাপোৰ ধুই লৈছিল মায়ে আমাৰ সৰুকেইটাৰ কাপোৰ ধুই দিছিল কোমল চাউল কৰিবৰ কাৰণে ঢাৰি পাৰি চোতালত ৰ'দত দিয়া সিজোৱা ধানখিনি মায়ে নিজে লৰাই চৰাই শুকোৱাৰ দৃশ্যটো মোৰ চকুৰ আগত এতিয়াও ভাহি থাকে ইমান টান ৰ'দতনো মায়ে সেইবোৰ কাম কেনেকৈ কৰিছিল ভাবিলে আচৰিতো লাগে দুখো লাগে মায়ে কয় আমিনো এয়া কি টান কামটো কৰিছোঁ পথাৰত বোকাত লুতুৰি পুতুৰি হৈ ৰ'দৰ তাপত ভূঁই ৰোৱা ৰোৱনিবোৰৰ কাম ৰ'দত দেৰি পুৰি ধান দোৱা কাম কিমান টান সঁচা কথা তথাপি এনে লাগিছিল লোকৰ মানুহে কৰিব পাৰিব আমাৰ মাৰহে চাগৈ বৰ কষ্ট হয় অনায়াক স্বচ্ছন্দতাৰে ঘড়ীৰ জুই চৌকাত মায়ে দুয়োবেলা ভাত ৰান্ধে বৰমাৰ লগত লগ লাগি মুড়ি আখৈ চিৰাৰ জলপান কৰে পিঠা পনা লাড়ু মিঠৈ কৰে অসংখ্য আলহী অতিথিক খুৱায় আখল সামৰে ভাত খোৱা পীড়াবোৰ সদায় ঘঁহি ঘঁহি ধুৱে মজিয়া ৰঙা মাটিৰে দুয়োবেলা মছে খোৱা পানীখিনিও পুখুৰীৰ পৰা নিজে আনি থয় এইবোৰ নীতি নিয়ম সেই সময়ৰ ঘৰবোৰত ৰক্ষা কৰা হৈছিল বিয়া বাৰু তেতিয়া ভাতৰ প্ৰচলনৰ কথা ভাবিবই নোৱাৰি সমাজত ৰীতি নীতি জাত পাতৰ বাছ বিচাৰ আছিল একে পাগত আটাইৰে খোৱা নচলে শৰণ দীক্ষা লোৱা মানুহে টৌ খুঁটি মাৰি ৰন্ধা বঢ়া কৰিলে দুই একে লগত খায় নহ'লে একেখন মজিয়াতে কেইবাটাও টৌ খুঁটি মৰা চৰুযোৰা সৰুৰে পৰাই দেখিছিলোঁ মাহঁতে আলহীক বস্তু জতাই দি তত নাপায় মায়ে সদায় এইবোৰ কৰি কৰি বৰ দুখ পায় বুলি ভাবিছিলোঁ আৰু ডাঙৰ হৈ আমি দুজনীয়ে এই কামবোৰত পৰাখিনি সহায় কৰিছিলোঁ মায়ে কিন্তু এদিনো কেতিয়াও একো কৰিবলৈ নকৈছিল মই বি এ পাছ কৰাৰ পাছত মাক এদিন সুধিছিলোঁ মা তোমাৰ এই ঘৰুৱা কামবোৰ কৰি কৰি আমনি নালাগেনে মায়ে একেষাৰে কৈছিল কিয় লাগিব এইবোৰ কাম গৃহস্থী মানুহৰ মানুহ এঘৰত থাকিবই কৰিবই লাগিব অৰ্থাৎ মাহঁত আছিল পৰম্পৰাগত বিশ্বাসী পৰম্পৰাগতভাৱে শিক্ষা পোৱা মহিলা মাৰ মাকেও তাকেই কৰিছিল তেওঁৰ মাকেও তাকেই কৰিছিল মাহঁতৰ মনত দ্বন্দৰ ঠাই নাছিল চলি অহা নিয়মটোকে শিলৰ খুঁটি বুলি মানিছিল বাহিৰৰ পৃথিৱীখন তেওঁলোকে চিনি নাপাইছিল গৃহস্থী এখন আটোম টোকাৰিকৈ নিয়াৰিকৈ সুন্দৰকৈ সুচাৰুৰূপে ধানে চাউলে তাতে হুতে আলহী অতিথি পূজাই সেৱাই চলাই দিয়া নিয়াটোহে গৃহিণীগৰাকীৰ কৃতিত্ব বুলি দৃঢ় বিশ্বাস কৰিছিল তাৰ মাজতেই বুকুৰ গাখীৰ খুৱাই ল'ৰা ছোৱালীও ভালকৈ গঢ় দিব লাগিছিল ল'ৰা ছোৱালী তোলাৰ কাৰণে কোনো আয়াও নাছিল মাকবোৰে লগতে আইতাক আৰু যৌথ পৰিয়ালৰ মহিলাসকলে মাতৃধাতৃ সকলো আছিল অকলশৰীয়া পৰিয়ালত মাকেই সকলো আমাৰ মায়ে ভাগ্যে মোক তুলিবলৈ বৰমাক পাইছিল সেইদিনত সন্তানৰ লগত বেছি সময় দিবলৈও মাকহঁতৰ সময় নাছিল কেঁচুৱাৰ ভোক লাগিলে কান্দিলে খুৱাই দি বিচনাত শুৱাই থয় কেঁচুৱাই হয় শুৱে নহয় খেলে কোনোবাই সৰু বিচনা এখন পিৰালি বা চোতালতে কৰি কোনোবাই কাপোৰৰ দুলনাত কেঁচুৱা খুৱাই থয় খোজকাঢ়িব পৰা হ'লে চোতালে ঘৰে খোজকাঢ়ি খেলি ফুৰে পৰিলেও কাণ সাৰ নাই ঠেনথেনাই থাকিলেও চাবলৈ নাই এইবোৰ আছিল সৰ্বসাধাৰণ নিয়ম অৱশ্যে বিশেষ পৰিস্থিতিত বিশেষ ঘৰত নিয়মৰ ব্যতিক্ৰম হয় মোৰ কোলাত লওঁতে লওঁতে এনেকুৱা হৈছিলগৈ যে চাৰি বছৰলৈকে মই খোজ কাঢ়িবই নাজানিছিলোঁ বোলে ৰাতিপুৱা দুপমোকালিতে বাঁহী চোতালত মায়ে মোক হাতত দুয়োফালে ধৰি ধৰি খোজ কঢ়াই লেৱা কাটি দিছিল বহুত দিনলৈকে মোৰ মাতো ভালকৈ ফুটা নাছিল তিনি বছৰমানলৈকে বোলে সেইকাৰণে প্ৰচলিত বিশ্বাস অনুসৰি ছাগলীৰ জিভা খোৱালে হেনো মুখত কথা আখৈ ফুটা দি ফুটে যি নহওক মাত ফুটাৰ পৰা লাহে লাহে বৰ কথকিও হ'লোঁ আৰু ইমান খোজ কঢ়া দৌৰাত পাৰ্গত হ'লোঁ যে দৌৰাৰ প্ৰতিযোগিতাত সদায় প্ৰথম হ'বলৈ ধৰিলোঁ লোকবিশ্বাস যে বিশ্বাস কৰিবলৈও টান অবিশ্বাস কৰিবলৈও টান ইমানেই এইবোৰৰ মহিমা লোকবিশ্বাস মানেই যে অন্ধবিশ্বাস এইটোও নহয় বহুত বিশ্বাসৰ গভীৰত অভিজ্ঞতাই দিয়া শিক্ষাও আছে মাহঁত আছিল অতি কৰ্ম নিপুনা মাৰ মাক আইতা আছিল তাতোতকৈ চৰা আশী বিৰাশী বছৰ বয়সলৈকে যুটিয়ে যুটিয়ে কাপোৰেই বৈছিল ঊলেৰে চুৱেটাৰ টোপি মোজা আদিও আইতাৰ দৰেই ৰাতি শুবলৈ যোৱাৰ আগতেহে মায়ে কৰিছিল শুইছিলেও তেনেই কম তিনি চাৰি ঘণ্টামানহে উঠিছিল ব্ৰহ্মপুৱাতেই দিনত শোৱা বা আৰাম কৰাৰ প্ৰশ্নই নাছিল বৰ গৰম পৰিলে জহকালিৰ দীঘল দিনত মাজৰ কোঠা এটাৰ মজিয়াত পৰিষ্কাৰ পাতি এখন পাৰি হাতত তালপাতৰ বিচনী এখন লৈ বিচি বিচি অলপ সময় কাটি হৈছিল বাঁহি বিচনা দিনত চোৱাৰ নিয়ম নাই বাঁহি বিচনাত দিনত শোৱা দূৰৰে কথা তেনেকৈয়ে ভাগৰো মাৰিছিল তাৰ পাছত লৰালৰিকৈ গাটো ধুই মূৰ আঁচুৰি চাফা কানি কাপোৰ পিন্ধি গোঁসাই ঘৰ সাৰি মোচি তামৰ বাচন বৰ্তন ধুই গোঁসাই ঘৰৰ তামৰ লোটাত পানী আনি থৈ তাত মেলিছিলহি উঘালোৱা চেৰেকীত সূতা লোৱা মহোৰা পকোৱা আদি কামবোৰ প্ৰয়োজন হ'লে আগবেলাতে কৰি থৈছিল পাছবেলা ঘৰলৈ আলহী অতিথি ফুৰিবলৈ আহে সেইকাৰণে তামোল কাটি চিকুণাই পাণ ধুই পখালি কাটি থোৱাৰ নিয়ম মুহুদিৰ কাৰণেও বতাহ মুহুদি কাটি সজাই থোৱাৰ নিয়ম আছিল ভাত খাই উঠি মুহুদি কৰিবলৈ ঘৰৰ গৃহতে পাব লাগিব যেনেকৈ পাব লাগে মুখ ধুবলৈও ভাতৰ কাঁহীৰ একাষে পীড়াৰ কাষত লোটা চৰিয়া গামোচা এইবিলাক ক্ষেত্ৰত জীয়ৰী বোৱাৰীবিলাকৰ মাজত কোন কিমান পাকৈ থ'ব পাৰে তাৰ প্ৰতিযোগিতাহে যেন চলিছিল কোনোবাই যদি কয় অমুকৰ ঘৰৰ বোৱাৰীজনী বৰ চোকা তেতিয়াহ'লে ইঘৰৰ বোৱাৰীজনীয়েও তাতোকৈ চোকা হ'বলৈ মনে মনে যেন প্ৰতিজ্ঞাহে কৰিছিল তাতে হোঁতে ঘৰখন আলহী অতিথি পূজাই সেৱাই চলাই নিয়াটোতহে গৃহিণীগৰাকীৰ কৃতিত্ব বুলি মাহঁতে দৃঢ়ভাৱে বিশ্বাস কৰিছিল ৰাতিও মাহঁতে মুকলি চাকি বা লেম্প জ্বলাই তাত একোহালি বৈহে শুবলৈ গৈছিল ব্ৰহ্মপুৰাতে উঠি আগদিনা ৰাতি ধুই থোৱা কাঁহৰ কাঁহী বাতি চৰিয়া কলহ ঘটি লোটা আকৌ এবাৰ চকচকীয়াকৈ ধুই মাৰল ঘৰ ৰঙা মাটিৰে মুচি গা পা ধুই খোৱা পানীখিনি পুখুৰীৰ পৰা আনি গোঁসাই ঘৰত সোমাই গোঁসাই ঘৰ মুচি কাচি ফুলনিৰ ফুল তুলি আনি চন্দন পিহি পূজাৰ পুষ্প পাত্ৰ চন্দন পাত্ৰ কোষা অৰ্ঘ অৰ্ঘা ধুই পখালি দেউতাৰ পূজাৰ কাৰণে থৈ বন্তি আৰু ধূপ ধূনা জ্বলাই গোটেই ঘৰখন সুগন্ধিময় কৰিহে মা সদায় পাকঘৰত সোমাইছিল এইবোৰ কাম বাহিৰা মানুহে নকৰে পাকঘৰত সোমাই এতিয়াৰ দৰে ব্ৰেড ট'ষ্ট কৰি চাহ দিয়াৰ নিয়ম তেতিয়া নাছিল সদায় লুচি ভজাৰ নিয়মো তেতিয়া নাছিল তেতিয়া চিৰা আখুই মুড়ি কোমল চাউল ভজা পিঠাগুড়ি গাখীৰ বা দৈৰে অথবা পাতত দিয়া পিঠা পোৰা পিঠা ঘিলাপিঠা তিলপিঠা আদিহে ৰাতিপুৱাৰ জলপান আছিল কাৰণ ৰাতিপুৱাই জলপানৰ খোলাখন পাতি জলপান কৰিবলৈ কাৰো সময় নাথাকে গৃহিণীগৰাকীয়ে পথাৰৰ মানুহলৈ জলপান পঠাব লাগিব তাঁত সুঁতৰ কাৰণে সময় উলিয়াব লাগিব কত যে কাম পাকঘৰৰ গাতে লগা গুদামঘৰত টিন আৰু ডাঙৰ মাটি কলহবোৰত বিভিন্ন জলপান কৰি থাকে সজাই থোৱা থাকে আলহী এযোৰা আহিলেও তৎক্ষণাত জলপান দিব পাৰি তেতিয়াৰ দিনত কেক ব্ৰেড এইবোৰ ভিতৰত সোমোৱাবলৈ নিদিছিল দেউতাই কিন্তু আমাক মুৰ্গীকণী খাবলৈ দিছিল আৰু গা ধুবলৈ যোৱাৰ আগতে শুৱা কোঠাৰ ষ্টভত মায়ে সিজাই দিছিল দেউতাই মণিপুৰী চিৰাও ঘৰলৈ আনিবলৈ দিছিল দেউতা আৰু আমি সেই চিৰা প্ৰায়ে খাইছিলোঁ মা বৰমাইহে কেতিয়াও নাখাইছিল কাৰণ গৃহিণীসকলে ঘৰৰ ধুতি নীতি ৰক্ষা কৰিব লাগে খোৱা বোৱা বাচন বৰ্তনবোৰো আছিল মৰ্যাদাসম্পন্ন কাঁহৰ এলুমিনিয়ামৰ ঠাল চীনামাটিৰ ঢাল বাচনবোৰক সমান মৰ্যাদা দিয়া নহৈছিল সম্ভ্ৰান্ত মানুহৰ ঘৰৰ সাজ বাচন সদায় কাঁহৰ আছিল পূজা পাৰ্বণ উৎসৱ আদিৰ কলপাত কলৰ দুনা মলাচৰু মাটিৰ ঠাল আদিহে ব্যৱহাৰ হৈছিল গছৰ শুকান পাতৰ ঠাল এতিয়াৰ দৰে ব্যৱহাৰ হোৱাৰ কথা কোনেও ভাবিবই নোৱাৰিছিল এইবোৰ হৈছে ক্ৰমান্বয়ে ভাটিৰ পৰা অহা কালচাৰ অন্যসকলক ভাত পানী বাঢ়ি দিওঁতে দেখিছিলোঁ এজন মানুহক খাব পৰাতকৈ তিনিগুণমান ভাত বেছিকৈ বাঢ়ি দিয়া হয় তেনেকৈ আঞ্জা পাচলিও জোখাৰে দিয়াটো নিয়ম নহয় বহুত ৰান্ধিলেও মুখেৰে ক'ব তেনেই সুদা ভাত শুদাই নিকাই এমুঠি খাওকহি বা খোৱাহি জোখাৰে খাই বাকীখিনি এৰিলে সদায় কয় ইচ ভাতৰ খুঁত এটাহে মাৰিলে নুচুলেই এনেদৰে কোৱাটো সৌজন্যতাৰ হয়তো পৰিচয়ক এবাৰ পিছে ওলোটা কথা এটাও শুনিছিলোঁ দেউতাক দুপৰীয়া ডিব্ৰুগড়ত এঘৰ সম্বন্ধীয় মানুহৰ ঘৰত ভাত খাবলৈ মাতিছিল ৰাতিপুৱাই অন্য কামত ওলাই যোৱা দেউতাই দুপৰীয়া ভোকৰ ভাতমুঠি খাবলৈ নিমন্ত্ৰণ ক্ৰমে মানুহ ঘৰলৈ গৈছিল ভাতৰ পাতত বহি দেউতাই দেখিলে কাঁহীত তেনেই তিনিটামান ভাত সেইদৰে আন যাওঁ ওচৰতে ঘৰৰ বুঢ়ীগৰাকীয়ে বহি লৈ ক'লে মোৰ শুনা মোৱা ল'ৰাটোক কটাৰ পু বেটীহঁতে নোখোৱাই নোখোৱাই তেনেই আঁঠ শুকুৱালে ক'ত খাব পাৰিব এইকেইটা ভাটকে মই জানো নহয় দেউতাৰ হেনো খঙে মূৰৰ চুলি পাইছিলগৈ বুঢ়ীৰ কথা শুনি দেখুৱাই দিবৰ মন গৈছিল হেনো আঁত শুকালনে নাই পিছে মানুহঘৰ অপদস্থ হ'ব বুলি আশংকা কৰি তাকে মুখত লৈ উঠি আহিল দেউতাই আমাক সৰুতে বিস্কুটৰ টিন আৰু মাখনৰ টিন আনি দিছিল আমি বিস্কুটতকৈও ধুনীয়া ধুনীয়া টিনবোৰ বৰ ভাল পাইছিলোঁ আৰু চক পেঞ্চিল ৰবৰ কাঠ পেঞ্চিল টিনবোৰত ভৰাবলৈ তত্নোহোৱা হৈছিল বৰ্মা আছিল অসুখীয়া মানুহ মাইকী মানুহৰ বেমাৰে তেখেতৰ লগ নেৰিছিল টান কাম একো কৰিব নোৱাৰা বৰমাই বহি বহি কাম কৰিব পৰা কামবোৰ কৰিছিল খুব চোকা চুৰি কটাৰী এখনেৰে অতি সুন্দৰকৈ মিহি মিহি কৰি পাচলি কুটিছিল পাচলি কুটাৰো আৰ্ট আছে পাচলি ধুনীয়াকৈ কাটিলে খোৱাবস্তুৰ সোৱাদ বাঢ়ে তেখেতে নানান ধৰণৰ খোৱাবস্তু তৈয়াৰ কৰিছিল গজা খজা খুৰমা জাপ নিমকি গমৰ লাড়ু অমিতাৰ লাড়ু জাতিলাওৰ পায়স গাজৰৰ হালোৱা গকুল পিঠা আদি আৰু আমাকো সৰুৰে পৰাই কৰিবলৈ শিকাইছিল মণিৰে কৰা বিচনী ঠেক ডিঙিৰ বটলত মণিৰ বল সুমোৱা কাপোৰ কাটি কাটি সুন্দৰ লতা আৰু গছ তৈয়াৰ কৰা চাৰিচুকীয়া কাঠৰ ফ্ৰেমত গজাল মৰাই লৈ তাঁত সূতাৰে কৰা খিৰিকী আৰু ড্ৰেছিং আইনাৰ পৰ্দা তাঁতৰ পাটৰ কাপোৰত গুণাৰ ফুল বচা আদি চালে চকুৰোৱা বস্তু কৰিব জানিছিল তেখেতৰ প্ৰতিটো কামেই আছিল বৰ মিহি বৰ চিকুণ তেখেতৰ নামটো আছিল সুন্দৰ ৰেৱতী ঘৰত মতা নাম আছিল আইদেউ তেখেত প্ৰখ্যাত আছিল আইদেউ বাইদেউ নামেৰেই তেখেতৰ পঢ়া শুনা সেই তেতিয়াৰ দিনত আছিল প্ৰথম শ্ৰেণীলৈকেহে অথচ সকলো কথাতে সমানে ভাগ ল'ব পৰা দেউতাক সকলো বিপদ আপদ সমস্যাত বুদ্ধি ভৰসা তৎক্ষণাত দিব পৰা প্ৰখৰ বুদ্ধিৰ মঞ্জুৰ দৰে আছিল তেখেতে নিজ হাতে বোৱা পাতৰ গুণাৰ ফুল বচা চাদৰ এখন মোৰ হাতত এতিয়াও আছে মই মাজে মাজে বুকুত লৈ শুঙি চাওঁ তেখেতৰ গাৰ সুবাস এতিয়াও আজি প্ৰায় তিনি কুৰি বছৰে যেন তাত লাগি আছে এনে লাগে ধন্যবাদ